Hello everyone, welcome to another session on Science and Technology. Our Prelims crash course is our third day of covering Science and Technology. Yar agote ami duta class already korilu Science and Tech oporot, specifically focusing on space technology and the defense of India. ঠিক আছে কালি আমি এইখিনি বস্তু কৰিলোঁ তাৰ লগত আমি অলপমান IT ইলেক্ট্ৰনিক্স ঠিক আছে এইবিলাক কথা আমি অলপমান পাতিছিলোঁ নতুন ইমাৰ্জিং টেকনলজিৰ কথা অলপমান পাতিছিলোঁ তাৰ লগতে আজি আমাৰ এটা সৰু টপিক কম্পেৰেটিভলি দ্যাট ইজ নেনো টেকনলজি এণ্ড ৰবটিক্স ঠিক আছে ৰবটিক্সৰ বেছিভাগ বস্তু আমি AI লগত আমি ডিছকাছ কৰিছোঁৱে তো আমি এটা দুটা সৰু নিউজ আহিছে ৰিচেণ্টলি তো মই ভাবিলোঁ কি আপোনালোকক এবাৰ জনাই দিওঁ ৰবটিক্সৰ কি নিউজ এতিয়া ৰিচেণ্টলি আছে অ'কে তো অলপ মানুহ জইন হৈ লওক এণ্ড দেন উইল ষ্টাৰ্ট হেল্ল' এভৰিৱান গুড ইভিনিং অনলাইন এপ্লাই কেতিয়া হ'ব এক্সাক্ট ডেটটো ক'ব নোৱাৰে এইটো গভৰ্ণমেণ্টৰ কথা হয় কিন্তু ইট শুড ষ্টাৰ্ট ভেৰি চুন ঠিক আছে বহুত জল্দি ষ্টাৰ্ট হ'ব লাগে নট ভেৰি চিয়'ৰ এক্সাক্টলি ঠিক আছে কেতিয়া ষ্টাৰ্ট হ'ব বাট হ'ব লাগে বহুত জল্দি হ'ব লাগে বিকজ আমি জানো কি পোষ্ট খালী আছে বহুত তো বহুত জল্দি হ'ব লাগে অ'কে অলপমান মানুহ জইন কৰি লওক এণ্ড দেন উই কেন ষ্টাৰ্ট দ্য ক্লাছ অ'কে তো আজি চিন্স আমাৰ টপিককেইটা ইমান এটা এক্সটেনচিভ নহয় নেনোটেক এণ্ড ৰবটিক্স ঠিক আছে ৰবটিক্সৰ ওপৰত নৰ্মেলিটো ইমান এটা ডিছকাশ্যন নহয় ইন নিউজতো ইমান এটা বেছি নাই এইবাৰ বাট চিন্স আমি অলপমান কথা পাতিম ৰবটিক্সৰ ওপৰত তো আই উড লাইক টু টেক ছাম কুৱেশ্যনছ তোমালোকৰ কিছুমান কুৱেশ্যন ল'ব মই খোজোঁ যদি তোমালোকৰ কিবা কুৱেশ্যন আছে ৰিলেটেড টু ইয়ৰ প্ৰিপেৰেশ্যন বা ৰিলেটেড টু এনি ছাবজেক্ট নট অনলি ছায়েন্স এণ্ড টেক অৰ হিষ্ট্ৰী অৰ এনিথিং এনি ছাবজেক্ট তোমালোকৰ যদি কিবা কুৱেশ্যন আছে এনি কাইণ্ড অফ ডাউটছ ইউ হেভ এনি কাইণ্ড অফ প্ৰিপেৰেশ্যন ৰিলেটেড ডাউটছ ছায়েন্স এণ্ড টেক ৰিলেটেড ডাউট কি কেনেকৈ কৰিব লাগে কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড ডাউট ইউ কেন আস্ক মি টুডে ঠিক আছে আজি আমি ডাউটবিলাক ছল্ভ কৰিবৰ কাৰণে ট্ৰাই কৰিম অলপমান যাৰ কিবা যদি কুৱেশ্যন থাকে তে তোমালোকে দিব পাৰা আজি ঠিক আছে চাটত আই উইল ট্ৰাই টু আনচাৰ দ্য কুৱেশ্যনছ অ'কে তো অলপমান ব্ৰিফ এটা দি দিওঁ বিফৰ উই ষ্টাৰ্ট গুড ইভিনিং এভৰিৱান গুড ইভিনিং ঠিক আছে গুড ইভিনিং চবকে গুড ইভিনিং আৰু গুড ইভিনিং হৈ থকা নাই ৰাতি হ'ল বাট এনিৱেজ এটা ব্ৰিফ চবকে দি দিওঁ ঠিক আছে নেনো টেকনলজি আৰু ৰবটিক্স আমি কিয় পঢ়িব লাগে চোৱা যিমান টেকনলজি এটা এডভান্স হৈ গৈ থাকে সিমান বস্তুবিলাকৰ চাইজবিলাক সৰু হৈ আহি থাকে ঠিক আছে বুজি পালা একদম চিম্পল দিছ ইজ দ্য বেচিক কনচেপ্ট অফ টেকনলজি আগতে মনত কৰা আমাৰ যোনবিলাক কম্পিউটাৰ্ছ আছিলে কম্পিউটাৰ্ছবিলাক কিমান ডাঙৰ আছিলে হয়নে আগতে যোনটো ফাৰ্ষ্ট কম্পিউটাৰ বনাইছিলে এইটো এটা ৰুম কমপ্লিটলি এটা কম্পিউটাৰ আছিল আজিকালি কিমান সৰু হৈ গ'ল ডিভাইচেছবিলাক ঠিক আছে মোবাইল ফোনবিলাক আগতে ডাঙৰ আছিলে কম্পিউটাৰ্ছবিলাক আগতে আমাৰ ডেস্কটপবিলাক মস্ত আজিকালিতো সৰু লেপটপ আজিকালি মানুহ ইমান টিকলে লেপটপ লৈ ঘূৰে হয়নে তো এটা টেকনলজি যিমান এডভান্স হৈ যায় ন সিমান সেইটো অপ্টিমাইজড হৈ যায় অপ্টিমাইজ মানে সিমান সৰু হৈ গৈ থাকে ঠিক আছে তো নেনো টেকনলজি সেনেকুৱা এটা টেকনলজি হয় যোনটো বহুত সৰু হয় ইটছ ভেৰি স্মল আমি কৰিম সেইটো ঠিক আছে তো তাৰ বহুত এপ্লিকেশ্যনছ আছে নেনো টেকনলজিৰ বহুত বেলেগ ধৰণৰ এপ্লিকেশ্যনছ আছে এণ্ড আজিৰ দুনিয়াততো নেনো টেকৰ বহুত বেলেগ ধৰণৰ এপ্লিকেশ্যন আমি ইউজ কৰিব পাৰোঁ ডিফেন্সত ইউজ কৰিব পাৰোঁ এগ্ৰিকালচাৰত ইউজ কৰিব পাৰোঁ ইলেক্ট্ৰনিক্সত ইউজ কৰিব পাৰোঁ বেলেগ জেগাত আমি ইউজ কৰিব পাৰোঁ তো নেনো টেকৰ কথা আমি অলপমান পাতিম দেন আমি পাতিম এবাউট ৰবটিক্স ঠিক আছে ৰবটিক্সৰ কথা ষ্টাৰ্টিঙতে অলপমান মই কৈ দিওঁ ৰবটিক্সৰ এটা প্ৰাইম এছপেক্ট হ'ল AI আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ঠিক আছে বিকজ চোৱা কি হয় ৰবটিক্স ইজ জাষ্ট দি হাৰ্ডৱেৰ ঠিক আছে ৰবটিক্স ৰবট এটাটো সেইটোতো হাৰ্ডৱেৰ দি বনোৱা আছে ৰবটটো চলিব কেনেকৈ ডেট ডিপেণ্ডছ অন দ্য ছফ্টৱেৰ এণ্ড এতিয়া কি হৈছে ছফ্টৱেৰ যোনবিলাক ৰবটিক এলগৰিথমছ আছে তাতে কি কৰা গৈছে AI ইণ্টিগ্ৰেট কৰা গৈছে AI কথা আমি অলৰেডি পাতিছোঁ ঠিক আছে তো তাকে AI ইণ্টিগ্ৰেট কৰি দিয়া হৈছে তো ৰবটবিলাক এতিয়া অলমষ্ট ইকুইভেলেণ্ট অফ আ হিউমেন হৈ গৈছে মানুহৰ নিচিনাকৈ ভাবিব পৰা হৈছে মই আগৰ ক্লাছত আমি ডিপ লাৰ্ণিঙৰ কথা অলপমান পাতিছিলোঁ DL যোনটোক আমি কওঁ যোনটো মেচিন লাৰ্ণিঙৰ অলপ ওপৰৰ ভাৰ্জনটো হয় য'ত এটা ব্ৰেইনক ইম্প্ৰিণ্ট কৰা যায় তো আজিকালি যোনটো আমাৰ ফিউচাৰ অফ দি হিউমেন ৰেচ হয় ডেট ইজ কামিং ইন টু বিগ কুৱেশ্যন মাৰ্ক কিয় বিকজ আমি ৰবটবিলাকক মানুহৰ নিচিনাকৈ ভাবাৰ এবিলিটি দিব পৰা এতিয়া হৈ গৈছোঁ সেনেকুৱা কাটিং এজ টেকনলজি আমি বনোৱাত ছাকচেছফুল হৈ গৈছোঁ তো ৰবটিক্স বহুতখিনি চেলেঞ্জ আমাৰ ওপৰত যেনেকৈ মই ক'লোঁ কি AI ওপৰত আমি ৰেগুলেশ্যন লগাব লাগে AI ওপৰত আমি এটা কমপ্লিট এটা ছেট অফ গাইডলাইনছ এণ্ড ছেট অফ ৰুলছ আমি ৰাখিব লাগে নহ'লে ইট ইজ গোইং টু বি ভেৰি ডেঞ্জাৰাছ চিমিলাৰলি ফৰ ৰবটিক্স এটা ৰবটক যদি আমি মানুহৰ নিচিনাকৈ ভাবাৰ এটা এবিলিটি দি দিওঁ ইট কেন লিড টু কেটাষ্ট্ৰফিক ডিজাষ্টাৰ্ছ ঠিক আছে এতিয়া সেইটো যদি আমি সেইটো ভালকৈ ৰেগুলেট নকৰোঁ যদি আমি ৰেগুলেট কৰি কামবিলাক কৰোঁ এটা লিমিটলৈকে কামবিলাক কৰোঁ তেতিয়া ইমান এটা প্ৰব্লেম নাই কিন্তু যদি আমি সেইবিলাক বস্তু লিমিট কৰিব নাজানো ন বহুত ডাঙৰ প্ৰব্লেম আছে তো আমি অলপমান বেছিক জানিব লাগিব কেনেকৈ পঢ়িব লাগে কি পঢ়িব লাগে যদিও ৰবটিক্স এইবাৰ মই বহুত বিচাৰিব ট্ৰাই কৰিলোঁ ৰবটিক্স ইমান এটা নিউজত নাছিলে এটা ইম্পৰ্টেণ্ট নিউজ আহিছে যোনটো আমি কৰিব ট্ৰাই কৰিম ঠিক আছে অ'কে গুড ইভিনিং এভৰিৱান অ'কে আজি মানুহ কম কিয় মানুহ ইমান কিয় কম নে চবে ভাবিছে ক্লাছটো 9:15 পৰা ষ্টাৰ্ট হ'ব অলপ জল্দি ষ্টাৰ্ট কৰি দিলোঁ ঠিক আছে
Okay, anyways, তো কাবাৰ যদি কিবা কোৱেশ্চন থাকে মই আকৌ কৈছোঁ কাবাৰ যদি কিবা ধৰণৰ কোৱেশ্চন থাকে ইউ কেন গিভ ইট ইন দ্য chat today আমি আনসাৰ কৰিব ট্ৰাই কৰিম let us start let us not waste time and let us start with the nano technology part first কি nano technology actually হয় কি প্ৰথম আপোনালোকে এটা চাব পাৰে nano technology is the study and manipulation of matter at dimensions ranging from 1 to 100 nanometers ঠিক আছে একদম সিম্পল কে বুঝক it's a manipulation of objects যে বহুত সৰু কৰি দিয়া যায় হেতুক আমি nano tech বুলি কোৱা যায় ঠিক আছে এটা হেতু nano materials are they enable lighter stronger and more functional materials while nano electronic power faster smaller computing ঠিক আছে এটা nano মানে কি ultimately যিকোনো কম্পোনেন্ট এটা যদি আমি বহুত সৰু কৰি দিও হেতুক আমি nano বুলি কওঁ nano particles বুলি কওঁ ঠিক আছে যোনটো এটো ৰেঞ্জটো দি আছে 1 to 100 nanometers তাতছে যদি আমি সৰু কৰি দিও হেতুক আমি nanometers বুলি কওঁ nano technology বুলি কওঁ এটা nano technology এটোটো হৈ গল বেসিক্স কি হয় কি nano technology এটা nano technology সব ধৰণৰ কম্পোনেন্টছৰ আমি nano বস্তু ইউজ কৰিব পাৰো বেলেগ বেলেগ কামৰ কাৰণে হেতু আমি বুজাটো বেছি ইম্পৰ্টেন্ট কি nano technology applications কোড কোড আছে that is going to be very important for us কি nano technology application কোড কোড আছে ঠিক আছে তো ভালকে চাই গৈ থাকা nano technology applications আছে কোড কোড প্ৰথম সবতছে ইম্পৰ্টেন্ট হল আপোনালোকে চাব পাৰে এৰিয়া কোড কোড আমি nano technology এপ্লাই কৰিব পাৰো প্ৰথম কিয় কাৰণে কেনেকা ধৰণৰ মেটেৰিয়েলছ হয় কি হয় তাৰ বেনিফিটছ কি হয় অলপ আমরা চাব পাৰে ডিউৰেবল এণ্ড স্মাৰ্ট ফেব্ৰিক্স উইথ nano sensors for medicine and health monitoring কাৰণে আমি nano technology ইউজ কৰিব পাৰো ঠিক আছে যোনটো আমি অলৰেডি কৰি আছো আজিকালি দিনত ঠিক আছে আজিকালি দিনত এটা বহুত ফেমাস বস্তু যোনটো এতিয়াও ইমান এটা চলা নাই বা বহুত জলদি চলিব স্মাৰ্ট ৰিংস ঠিক আছে আগতে আজিকালি যেনেকৈ আমি এই স্মাৰ্ট ৱাচ পিন্ধো হয়নে স্মাৰ্ট ৱাচত আমাৰ ইয়াতে আমি বহুতখিনি হেল্থ পেৰামিটাৰ্ছ আমি চেক কৰিব পাৰোঁ দো নট ভেৰি একিউৰেট ঠিক আছে আজিকালি মানুহবিলাকে কি কৰিছে এটা ৰিং পিন্ধে আঙুঠি পিন্ধিব সেই আঙুঠিটোত আপোনালোকে নিজৰ গোটেই হেল্থ পেৰামিটাৰ্ছবিলাক গম পাই যাব ঠিক আছে তো তাতে যোনটো টেকনলজি ইউজ হয় দ্যাট ইজ নট এক্স্যাক্টলি ন্যানোটেক বাট ইট ইজ কাইণ্ড অফ ন্যানোটেক ঠিক আছে যোনটো টেকনলজি তাকে লাগে সেই ৰিংটোক দ্যাট ইজ ভেৰি অপটিমাইজড বুজি পাই আছে তো আমি আমাৰ হেল্থটোক মনিটৰ কৰিব পাৰোঁ কনষ্টেণ্টলি ঠিক আছে থ্ৰু ন্যানো টেকনলজি তাৰ লগতে আপোনালোকে চাব পাৰে কিহত ইউজ কৰিব পাৰোঁ লাইট ৱেইট আৰ্মাৰ ঠিক আছে এটা নেনো টেকনলজি ইউজ কৰি আমি এটা মেটেৰিয়েল বা এটা বস্তু এটা কম্পোনেণ্ট বহুত বেছি ডিউৰেবল বনাব পাৰোঁ ঠিক আছে বহুত এপ্লিকেশ্যন আছে নেনো টেকনলজি 40 এপ্লিকেশ্যন আছে মই এটাকে কম ডিফেন্সত পাৰ্টিকুলাৰলি তো বহুত এপ্লিকেশ্যন আছে ঠিক আছে হেল্থ কেয়াৰ ডিফেন্স এগ্ৰিকালচাৰেল সেক্টৰ সবতে নেনো টেকনলজিৰ বহুত বেলেগ বেলেগ ধৰণৰ এপ্লিকেশ্যনছ আছে ঠিক আছে কিবা এটা মেটেৰিয়েল আমি সৰু কৰি সেইটো ৰেফাইন কৰি বহুত ডিউৰেবল বনাব পাৰোঁ বুজি আছে সবে তো সেনেকে চাব গ'লে আমি এটা বস্তুক বহুত ডিউৰেবল বনাই বহুতখিনি এডভান্স কৰিব পাৰোঁ বহুত আমি ইউজ কৰিব পাৰোঁ আমাৰ বহুত ৰিলায়েবল হৈ যায় সেই বস্তুবিলাক বুজি পাই আছে তো নেনোটেকৰ এপ্লিকেশ্যনছ এটা প্ৰথম মই কৈ আছোঁ মেজৰ এপ্লিকেশ্যনছ ক'ত আছে লেটছ ষ্টাৰ্ট উইথ দ্য মেজৰ এপ্লিকেশ্যনছ পিছলৈ আছে পিপিটি দিয়া আছে বাট মই ইয়াতে লিখি পেলাই দেখাইছোঁ দ্য ফাৰ্ষ্ট মেজৰ এপ্লিকেশ্যন ইজ ইন হেল্থ কেয়াৰ ঠিক আছে যোনটো প্ৰথম মেজৰ এপ্লিকেশ্যন হয় দ্যাট ইজ ইন হেল্থ কেয়াৰ বেচিকেলি হেল্থ মনিটৰিং এণ্ড হেল্থ ট্ৰেকিঙত ঠিক আছে বেচিকেলি দুটা জেগাত মই শ্বৰ্টত লিখিছোঁ এটা হ'ল মনিটৰিং এণ্ড এটা হ'ল ট্ৰেকিং ঠিক আছে দুটা জেগাত হেল্থ কেয়াৰৰ নেনো টেকনলজিৰ বহুত এপ্লিকেশ্যনছ আছে বেলেগ টেকনলজি আমি বিল্ড কৰিব পাৰোঁ এটা নিজৰ হেল্থটো ট্ৰেক কৰিবৰ কাৰণে এটা মনিটৰ কৰিবৰ কাৰণে সৰু ডিভাইচেছ যোনবিলাকে আমাক ট্ৰেক কৰিব পাৰে ছেকেণ্ড মেজৰ ইউজ অফ নেনো টেকনলজি ইজ ইন দ্য ফিল্ড অফ এগ্ৰিকালচাৰ মই এটা এক্সাম্পল দিওঁ এতিয়াতো নিউজত এইটো বস্তু নাই ইমান এটা কিন্তু 2-3 বছৰ আগতে এটা বস্তু বহুত নিউজত আছিল যোনটোক আমি কওঁ নেনো ইউৰিয়া ঠিক আছে এতিয়া আপোনালোকে জানে কি যেতিয়া খেতি কৰা যায় তেতিয়া ইউৰিয়া দিব লগা হয় ঠিক আছে কিন্তু ইউৰিয়াৰ এটা প্ৰব্লেম আছিল কি ইউৰিয়া বহুত দাম আমি যেতিয়া আমাৰ গভৰ্ণমেণ্টখনে যেতিয়া বাহিৰৰ পৰা একুৱায়াৰ কৰে ইউৰিয়া বহুত দামত কিনিব লগা হয় দেন বহুত ছাবচিডাইজ ৰেটত খেতি ফাৰ্মাৰ্ছক দিব লগা হয় ইউৰিয়াবিলাক তো আমাৰ ইণ্ডিয়ান চাইণ্টিষ্টবিলাকে এটা বস্তু ওলাইছিল ফৰ দ্য ফাৰ্ষ্ট টাইম ইন দ্য ৱৰ্ল্ড এতিয়াতো ইমান নাই নিউজত আগতে বহুত নিউজত আছিল এইটো দ্যাট ইজ নেনো ইউৰিয়া ঠিক আছে তো নৰ্মেলি আগতে কি কৰিছিল 5টা বেগ 5 বেগছ এটা বেগ এৰাউণ্ড 5 কিলোজ বা 10 কিলোজৰ থাকে 5টা বেগ ইউৰিয়া লাগে 1 হেক্টেয়াৰ অফ লেণ্ডক ইউৰিয়া তাকে দিবৰ কাৰণে এতিয়া অকল 500 ml ইউৰিয়া দি পেলাই এটা 1 একৰ অফ লেণ্ড আৰামছে আমি ফাৰ্মিঙত ইউজ কৰি দিব পাৰোঁ তো ইট ইজ ভেৰি এফিচিয়েণ্ট বুজি পালে তো এগ্ৰিকালচাৰতো নেনো টেকনলজিৰ বহুত বেলেগ এডভান্টেজেছ আছে দেন থাৰ্ড মেজৰ ইউজকেল বা থাৰ্ড মেজৰ ইউছেজ অফ নেনো টেকনলজি ইজ ইন দ্য সেক্টৰ অফ ডিফেন্স ঠিক আছে আমি বহুত ৰেজিলিয়েণ্ট মেটেৰিয়েলছ বনাব পাৰোঁ এতিয়া কেনেকৈ আমি বনাব পাৰোঁ ঠিক আছে এটা বহুত ফানি এক্সাম্পল দিম ঠিক আছে কিমান মানুহে ইয়াতে মাৰ্ভেল ফেন যদি কোনোবা আছে ঠিক আছে তো আপোনালোকে এই আইৰণ মেনৰ শ্বুটটোৰ কথা জানে চাগে ঠিক আছে যেনেকৈ এভেঞ্জাৰ্ছ এণ্ড গেম বুলি এখন মুভি আহিছিল এভেঞ্জাৰ্ছ ইনফিনিটি ৱাৰ আছিল চাগে আই এম নট ভেৰি চিয়'ৰ না পাহৰি গৈছোঁ এভেঞ্জাৰ্ছ ইনফিনিটি ৱাৰ তো আইৰণ মেনে যেতিয়া শ্বুট আপ কৰে ন তাৰ গাৰ পৰা শ্বুটটো ওলাই আহে ঠিক আছে সেইটো কি বুলি কওঁ সেইটো হি ইউজ নেনোটেক মানে কি তাৰ গাৰ ভিতৰতে শ্বুটটো সোমাই আছে
বুজি পাইছে দ্যাট ইজ নেনো টেকনলজি তো নেনো টেকনলজি ইউজ কৰি আমি বহুত ৰেজিলিয়েণ্ট এণ্ড বহুত ডিউৰেবল শিল্ড আৰ্মাৰ বনাব পাৰোঁ ৱেপনছ বনাব পাৰোঁ বহুত বেলেগ বেলেগ ধৰণৰ ইউজ কেজেছ আছে নেনো টেকনলজি তো নেনো টেকনলজিৰ কথা আপোনালোকে অলপমান জানিব লাগে বিকজ দিছ ইজ ওৱান অফ দি আপকামিং মই যে ক'লোঁ কি আমাৰ এটা ৰেভলিউশ্যন হৈ আছে যেনেকৈ AI আহি গ'ল এতিয়া আমাৰ ৰবটিক্স নেনো টেকনলজি এইবিলাক যোনবিলাক টেকনলজি হয় না দিজ আৰ আপকামিং টেকনলজিজ এণ্ড দিছ ইজ গোইং টু চেঞ্জ দ্য ৱে উইল লিভ ইন দ্য ফিউচাৰ ঠিক আছে তো এইবিলাকৰ বেছিক আইডিয়া থকাটো এতিয়া নেনো টেকনলজিত আপোনালোকৰ ইমানখিনি আইডিয়া থাকিলেই হ'ল কি বস্তুটো হয় কি কিবা এটা বস্তু কম্পনেণ্ট যদি আমি বহুত সৰু কৰি পেলাওঁ 0 to 100 নেনোমিটাৰৰ ভিতৰত থাকে সেইটোক আমি নেনোটেক বুলি কওঁ নেনো বুলি কওঁ এণ্ড তাৰ বেলেগ বেলেগ কম্পনেণ্টছ থাকিব পাৰে আই হোপ চবে বুজি পাই আছে ঠিক আছে গুড ইভিনিঙতে আছা চব মানুহ অ'কে চ' বুজি পাই আছা আই হোপ চবে বুজি পাই আছা অ'কে তাৰপিছত তোমালোকে চোৱা বেলেগ বেলেগ ধৰণৰ নেনো টেকনলজি আছে এতিয়া তাৰ লগতে আমি চাব খোজোঁ ইয়াৰে চোৱা IT এণ্ড ইলেক্ট্ৰনিক্সৰ নেনো টেকনলজি কি ইউজ হয় মই ডিফাৰেঞ্চিয়েট কৰি দিছোঁ তোমালোকৰ কাৰণে ঠিক আছে নেক্সট এটা ইমাৰ্জিং ফিল্ড আমি কথা পাতিলোঁ এবাউট হেল্থ কেয়াৰ এগ্ৰিকালচাৰ ডিফেন্স নেক্সট IT এণ্ড ইলেক্ট্ৰনিক্স ঠিক আছে এটা হ'ল নেনো স্কিল ট্ৰানজিষ্টাৰ্ছ মেগনেটিক ৰেণ্ডম এক্সেছ মেমৰি চিষ্টেম মানে মেগনেটিক ৰেম আমি যোনটো ৰেম বুলি কওঁ ফোনত আমাৰ ৰেম থাকে ন ৰেণ্ডম এক্সেছ মেমৰি চিষ্টেম সেইটো আমি নেনো টেকনলজি বনালে বেছি স্পেচৰো বনাব পাৰিম বেছি স্পেচ এণ্ড কম সৰু ডিভাইচেছ তো সেইটো আমি ইউজ কৰিব পাৰোঁ নেনো টেকনলজি ফ্লেক্সিবল ইলেক্ট্ৰনিক্স ফৰ ৱেৰেবলছ এণ্ড মেডিকেল ডিভাইচ এইটো মই অলৰেডি ক'লোঁ স্মাৰ্ট ৰিংছ ঠিক আছে এইটো অলৰেডি আৰম্ভ হৈ গৈছে স্মাৰ্ট ৰিং যোনবিলাক হেল্থ কেয়াৰ মনিটৰিঙত বহুত বেছি ইউজ হয় হেল্থ কেয়াৰৰ কাৰণে এইটো বহুত বেছি ইউজ হয় এই টেকনলজিটো ৰিচেণ্টলি আমাৰ যোনবিলাক ৰিং স্মাৰ্ট ৰিংবিলাক তোমালোকে জানা চাগে আই হোপ তোমালোকে জানিবা ঠিক আছে এইবিলাক বস্তু নিউজত থাকেই তো কোনোবা অলপমান টেকনলজি ফ্ৰীক আছেনে নাই তোমালোকে অলপমান মই এটা পইণ্টত বহুত আছিলোঁ কি টেকনলজিকেল ডিভাইচেছ কালেক্ট কৰি ভাল লাগে নতুন নতুন টেকনলজি চাই ভাল লাগে নহ'লে কোনোবা অভিয়াছলি থাকিবা হয়নে নহয় তো স্মাৰ্ট ৰিংছ আৰ আ থিং ৰাইট নাও মানুহবিলাকে স্মাৰ্ট ৰিং পিন্ধিব ধৰিছে যোনটোৱে ট্ৰেক কৰে যেনেকৈ আমি স্মাৰ্ট ৱাচ পিন্ধো আজিকালি স্মাৰ্ট ৰিং আহি গৈছে ঠিক আছে তো সেইটোৱে ইউজ কৰে নেনো টেকনলজি অফ চাম কাইণ্ড নট এক্সাক্ট নেনো টেকনলজি বাট ষ্টিল নেনো টেকনলজি ঠিক আছে তাৰপিছত কোৱাণ্টাম ডট টিভি ডিছপ্লেজ ঠিক আছে এতিয়া আমাৰ টিভি বেলেগ বেলেগ ধৰণৰ আহে LED আহে QLED আহে হয়নে নহয় বেলেগ বেলেগ ধৰণৰ আহে তাতেও আমি নেনো টেকনলজি ইউজ কৰিব পাৰোঁ টু ইনক্ৰিজ দি এফিচিয়েঞ্চি নেনো টেকনলজি চিম্পল বুজা নেনোটেক এটা বস্তু মাথাত সোমাই থ'বা কি নেনোটেক ইজ ইকুৱেল টু এফিচিয়েঞ্চি ডিউৰেবিলিটি ঠিক আছে এই দুটা বস্তুৰ কাৰণে নেনোটেকটো বহুত বেছি এডভান্টেজেছ এটা হ'ল কিবা যিকোনো কম্পনেণ্ট যোনটো আমি সৰু কৰি দিওঁ তাৰ এফিচিয়েঞ্চিটো আমি বঢ়াই দিওঁ কিয় বঢ়াই দিছোঁ বিকজ আমি সেইটো বহুত সৰু কৰি দিলোঁ ন মাইনিউট কৰি দিলোঁ আমি ফিল্টাৰ আউট কৰি দিলোঁ অলাগতিয়াল বস্তুবিলাক আমি অকল যি লাগে সেইটো আছে তাতে বুজি পালে তো সেইটো কি হৈ যায় অট'মেটিকলি ইটছ এফিচিয়েণ্ট এণ্ড সেইটো যদি আমি অলপমান কিবা কিবি এড কৰি দিওঁ অলপমান টুইচেছ কৰি দিওঁ ইট বিকামছ ভেৰি ডিউৰেবল তো এই দুটা বস্তু মনত ৰাখিব নেনোটেক ইজ ইকুৱেল টু এফিচিয়েঞ্চি এণ্ড ডিউৰেবিলিটি সেইটো কাৰণে ইউজ হয় প্ৰিণ্টেড ইলেক্ট্ৰনিক্সৰ কাৰণে ইউজ কৰিব পাৰোঁ ইম্প্ৰুভ ফ্লেছ মেমৰি এণ্ড বেটাৰিজ ঠিক আছে এইবিলাকৰ কাৰণে আমি নেনোটেক ইউজ কৰোঁ অ'কে নেক্সট ছেক্টৰটো চাওঁ আমি কি আছে বায়'মেডিচিন এণ্ড হেল্থ কেয়াৰ চাব পাৰে অলৰেডি মই ক'লোঁ গোল্ড নেনো পাৰ্টিকলছ ফৰ টাৰ্গেটেড জিন থেৰাপি এণ্ড কেঞ্চাৰ ট্ৰিটমেণ্ট ঠিক আছে এতিয়া এটা কেঞ্চাৰ ট্ৰিটমেণ্টৰ কাৰণে এইটো মই কৰাম বাৰু পিছত এটা আমি যেতিয়া অলপমান পঢ়িম এবাউট হেল্থ তেতিয়া মই এইটো বস্তু ক'ম এটা কেঞ্চাৰ ট্ৰিটমেণ্টৰ কাৰণে এটা ব্ৰেক থ্ৰু যাৰ যোন মানুহৰ কেঞ্চাৰ আছে অলৰেডি জানো কি কেঞ্চাৰ ট্ৰিটমেণ্ট ইজ ভেৰি এক্সপেঞ্চিভ এণ্ড ভেৰি মই কি বুলি ক'ম ইটছ নট ভেৰি চিয়'ৰ কি মানুহ কিয়ৰ হ'ব নে নহয় ঠিক আছে কিন্তু এটা নতুন টেকনলজি আহিছে যোনটোক আমি ক্ৰিস্পাৰ বুলি কওঁ ক্ৰিস্পাৰ টেকনলজি ঠিক আছে এতিয়া ক্ৰিস্পাৰ টেকনলজিটো কি কৰে যোনটো কেঞ্চাৰ চেল হয় সেইটোক গৈ পেলাই কাটি দিয়ে আই হোপ চবে জানে কি কেঞ্চাৰ কি হয় কেঞ্চাৰ বস্তুটো কি হয় কেঞ্চাৰ এটা চেল হয় চেল হুইচ ইজ মিছবিহেভিং চিম্পল বস্তু এটা চেল যোনে নিজৰ কামটো নকৰি বাকী বটলা কাম কৰি ফুৰিছে একদম চিম্পলকৈ বুজক বস্তুবিলাক ঠিক আছে এটা চেল যোনটো নিজৰ কাম যোনটো কাম কৰিব লাগে সেইটো কামটো কৰা নাই বেলেগ কাম কৰি ফুৰিছে বাকী চেলবিলাককো ডিষ্ট্ৰয় কৰি আছে এটাৰ পিছত এটা দেট ইজ এ কেঞ্চাৰাছ চেল এতিয়া এই কেঞ্চাৰাছ চেলবিলাকক এই যোনটো ক্ৰিস্পাৰ টেকনলজি আহিছে নতুন ট্ৰিটমেণ্ট আহিছে এই ক্ৰিস্পাৰ টেকনলজিটো কি কৰে DNA চিজাৰ্ছ আছে সিহঁতৰ চিজাৰ মানে কেঁচি নিচিনা বস্তু তো সি যায় ভিতৰত যায় আমাৰ DNA হয় যোনটো আমাৰ ভিতৰত যাব আমাৰ গাৰ ভিতৰত যাব যোনটো কেঞ্চাৰাছ চেল হয় সেইটো কাটি দিয়ে দুই চাইডৰ এণ্ড কেঞ্চাৰাছ চেলটো ওলাই দিয়ে কেঞ্চাৰাছ চেলটো ওলাই দিয়াৰ লগে লগে বাকী চেলবিলাক অট'মেটিকলি ৰিকভাৰ কৰি যায় তো দিছ ইজ এ ভেৰি এফিচিয়েণ্ট ৱে অফ ট্ৰিটিং কেঞ্চাৰ তো যোনটো ৰিচেণ্টলি আহিছে ঠিক আছে তো ইয়াতেও এই যোনটো ক্ৰিস্পাৰ টেকনলজি হয় তাতেও নেনোটেক বহুত বেছি ইউজ কৰা গৈছে ঠিক আছে যোনবিলাক এই জিন চিজাৰ বুলি কওঁ আমি এইবিলাকক ঠিক আছে জিন চিজাৰ বুলি কয় মই পিছত এইবিলাক ভালকৈ কৰাম নেক্সট ক্লাছত আমি এইটো বস্তু ডিছকাছ কৰিম ইন ডিটেইল ঠিক আছে কি ক্ৰিস্পাৰ টেকনলজিটো হয় কি ঠিক আছে
তো এই জিন্স চিজাৰবিলাকে কি কৰে গৈ পেলাই কেঞ্চাৰ চেলবিলাক কাটি কাটি ওলাই দিয়ে আমাৰ বডিৰ পৰা তো ইয়াতেও নেনোটেক ইউজ কৰা গৈছে মই অলৰেডি ক'লোঁ হেল্থ কেয়াৰ ৰেভলিউশ্যনাইজ হৈ যাব নট অনলি হেল্থ কেয়াৰ এভৰিথিং উইল বি ৰেভলিউশ্যনাইজড এভৰিথিং উইল বিকাম স্মল এণ্ড মোৰ এফিচিয়েণ্ট ঠিক আছে অবভিয়াছলি তাৰ লগত এডভান্সড ইমেজিং এণ্ড ডায়েগনষ্টিক টুলছ অলৰেডি গম পালোঁ আমি ঠিক আছে টাৰ্গেটেড ড্ৰাগ ডেলিভাৰী ইউজিং নেনো কেপচুলছ অলৰেডি মই ক'লোঁ দিছ ইজ এ এক্সাম্পল অফ দিছ ঠিক আছে টাৰ্গেট কৰিব পাৰোঁ আমি কোনটো বস্তু আমাক লাগে কৰিবৰ কাৰণে ক্ৰিস্পাৰ ইজ এ বিগ এক্সাম্পল অফ দিছ এণ্ড দেন টিস্যু ইঞ্জিনিয়াৰিং ৰিজেনেৰেশ্যন মেডিচিনছ এণ্ড নেনো পাৰ্টিকল বেছড ভেকচিনছ ঠিক আছে অলৰেডি মই ক'লোঁ এইখিনি বস্তু আপোনালোকৰ কাৰণে ইট কেন হেল্প ইন এ ভেৰাইটি ডিফাৰেণ্ট ৱেজ এতিয়াতো আৰু পটেঞ্চিয়েল আমি এক্সপ্ল'ৰে কৰা নাই নেনোটেকৰ আমি অকল এতিয়ালৈকে 30% পটেঞ্চিয়েল এক্সপ্ল'ৰ কৰিছোঁ আৰু 70% ইজ আনটাচড সিমান টেকন'লজি আমি বনোৱাই নাই যেতিয়া বনামতো আৰু কিবা কিবি ওলাব ঠিক আছে কেঞ্চাৰ থেৰাপিটো পাইছিলোঁ ছাৰ DNA পৰা এক্সট্ৰেক্ট কৰে য়েছ DNA পৰা কেঞ্চাৰে চেলটো DNA নহয় নট এক্সেক্টলি DNA ঠিক আছে তোমাৰ যোনবিলাক চেলছ হয় বডিৰ যিমান চেল আছে যোনটো চেলত সেই কেঞ্চাৰ সেইটো আছে সেই কেঞ্চাৰে চেলটো আছে সেইটো ওলাই লৈ আহে এই জিন চিজাৰবিলাকে যোনটো ক্ৰিস্পাৰ টেকন'লজি আণ্ডাৰত ইউজ কৰা যায় তো ইটছ এ ভেৰি ভেৰি গুড থিং এণ্ড যোনটো নেনোটেকত এইটো ৰিচেণ্টলি নিউজত আছিলেও তো ক্ৰিস্পাৰৰ কথা তোমালোকে জানিব লাগে ক্ৰিস্পাৰৰ ওপৰত কুৱেশ্যন অলৰেডি UPSC সুধি থৈছে ঠিক আছে অলৰেডি বহুতবাৰ UPSC ক্ৰিস্পাৰৰ ওপৰত কুৱেশ্যন সুধি থৈছে নেক্সট এনাৰ্জি নেনো কেটালিষ্ট ফৰ ইম্প্ৰুভড ফিউৱেল এফিচিয়েঞ্চি ঠিক আছে তো আমাৰ যোনটো ফিউৱেল কনজাম্পশ্যন হয় এতিয়া যোনবিলাক আমাৰ EV আহি আছে ঠিক আছে যোনবিলাক আমাৰ ইলেক্ট্ৰনিক ভেহিকলছ আহি আছে ঠিক আছে বহুত জলদি ইন দ্য নেক্সট আপকামিং 2 to 3 years there it is expected ki there will be a 60 to 70% penetration of electronic vehicles এটা জাষ্ট এজাম্পশ্যন হয় মই ৰিপৰ্টৰ মতে কৈ আছোঁ ঠিক আছে মই ৰিপৰ্টৰ মতে কৈ আছোঁ কি নেক্সট ইন আপকামিং 4 years 60 to 70% অফ ইলেক্ট্ৰনিক ভেহিকলছৰ পেনেট্ৰেশ্যন হ'ব পেনেট্ৰেশ্যন মানে মানুহে EV ইউজ কৰা হ'ব ঠিক আছে এতিয়া মানুহে EV কিয় নিকিনে বিকজ এটা সিহঁতৰ ভয় কি অ'লা স্কুটাৰবিলাক ল'ব সেইবিলাক জুই লাগি যায় ঠিক আছে কিবা হ'ব কিবা নহ'ব সেইটো কয় কি EV চাৰ্জিং ষ্টেচনছ কম আছে আমাৰ নৰ্মেলি চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ কম আছে কিন্তু এইবিলাক প্ৰব্লেম বহুত জলদি ছল্ভ হৈ যাব যেনেকৈ আজি আমাৰ অলমষ্ট চব পেট্ৰল পাম্পতে এটা এটা EV চাৰ্জিং ষ্টেচন খুলি দিয়া হৈছে তাতে গৈ পেলাই মানুহে ধুনীয়াকৈ চাৰ্জ কৰি ল'ব পাৰে তো নেক্সট আপকামিং 4 বছৰত আপোনালোকে চাব কি গোটেই ইণ্ডিয়াখন কমপ্লিটলি বদলি যাব মানুহে ইলেক্ট্ৰনিক ইউজ কৰা হ'ব এতিয়াও অলৰেডি মই ৰাস্তাত আজিকালি গ'লেও বহুতখিনি EV গাড়ী দেখা পাওঁৱেই এতিয়াই দেখা পোৱা হৈছোঁ 4 বছৰতো মই গম পাইছোঁ কি চব EV হৈ যাব ইভেঞ্চুৱেলি ঠিক আছে 70% হোৱা মানে অলমষ্ট গোটেইখিনি হৈ যোৱা ঠিক আছে তো ইয়াতে এটা কথা আছে এই EV যেতিয়া সেই EVত যে আমি কি ইউজ কৰোঁ আমি লিথিয়াম আয়ন বেটাৰী ইউজ কৰোঁ কি বেটাৰী ইউজ কৰোঁ আমি লিথিয়াম আয়ন বেটাৰী ইউজ কৰোঁ আমি এই লিথিয়াম আয়ন বেটাৰীবিলাকৰ ভিতৰত যদি আমি নেনো পাৰ্টিকলছ ইউজ কৰোঁ নেনো কেটালিষ্ট সোমাই দিওঁ তো তাৰ এফিচিয়েঞ্চিটো ডাবল হৈ যায় ঠিক আছে তো তাতেও নেনো টেকন'লজি কাম আহে চাওক সব ক্ষেত্ৰতে নেনো টেকন'লজি এটা ইউজ কেছ আছে ঠিক আছে নেনো মেটেৰিয়েলছ টু অপটিমাইজ কম্বাশ্যন এণ্ড ৰিডিউচ ফ্ৰিকশ্যন অবভিয়াছলি কাৰ্বন নেনো টিউব মেমব্ৰেইনছ টু ফৰ CO2 কেপচাৰ অলছ' নেনো টেকন'লজি এইটো এটা হ'ল অলপমান টাইম 2 বছৰমান হ'ল এইটো বস্তুটো কি নেনো টেকন'লজি ইউজ কৰি দে ৱেৰ চাইণ্টিষ্ট ৱেৰ ট্ৰাইং টু ৰিক্ৰিয়েট দ্য প্ৰচেছ অফ ক্ৰিয়েটিং অক্সিজেন ঠিক আছে যোনটো ফেইল হৈছিল মই যিমান জানো আই হেভ নট ফ'ল'ড আপ মাছ অন ডাট ঠিক আছে বাট মই যিমান জানো এইটো ফেইল হৈছিল বাট দে ৱেৰ ট্ৰাইং টু ৰিক্ৰিয়েট দ্য প্ৰচেছ অফ ক্ৰিয়েটিং অক্সিজেন বাই কেপচাৰিং CO2 ঠিক আছে বহুত ইণ্টাৰেষ্টিং এটা এক্সপেৰিমেণ্ট আছিল আই ডোণ্ট নো এইটো কি হ'ল ঠিক আছে কোনোবাই যদি জানে প্লিজ টেল মি ইন দ্য কমেণ্টছ ঠিক আছে সেইটোৰ কথা কোনোবাই যদি সেইটো কথা অলপমান জানে তে অলপমান মোক কমেণ্টছত তোমালোকে ক'ব পাৰা অ'কে দেন মুভিং অন এফালে চাব পাৰা নেনোটেক এনেবলছ ছ'লাৰ পেনেলছ এণ্ড বেটাৰিজ অলৰেডি মই ক'লোঁ কি বেটাৰিজবিলাক বেটাৰীৰ যোনটো লাইফ হয় নেনো কেটালিষ্ট যদি আমি ইউজ কৰোঁ বেটাৰীবিলাকত ইট ইম্প্ৰুভছ তো অবভিয়াছলি দেন মুভিং অন এনভাইৰমেণ্টেল ৰিমেডিয়েশ্যন আমি এনভাইৰমেণ্টত আমি কি কেনেকৈ ইউজ কৰিব পাৰোঁ প্ৰথম এটা হ'ল কি আমি পিউৰিফিকেশ্যনত ইউজ কৰিব পাৰোঁ পিউৰিফিকেশ্যন অফ হোৱাট এয়াৰ এণ্ড ৱাটাৰ স্পেচিফিকেলি দুটা বস্তু পিউৰিফিকেশ্যন অফ এয়াৰ এণ্ড ৱাটাৰ এই দুটা বস্তুত আমি নেনোটেক ইউজ কৰিব পাৰোঁ এতিয়া নেনোটেকৰ কি বেনিফিট আছে চাওক যেতিয়া আমি পানী ছাপ'জ কৰক মই ৱাটাৰ পলিউট কৰি দিলোঁ পানীত মই কিবা কিবি মিলাই পেলাই পানীটো অলপ লেতেৰা হৈ গ'ল এতিয়া মই নেনো টেকন'লজি ইউজ কৰি নেনোটেক ইউজ কৰি নেনো মেটেৰিয়েলছ ইউজ কৰি পেলাই পানীত ক'ত লেতেৰা আছে সেইটো ওলাই আনিব পাৰোঁ সিমানটোলৈকে ৰেফাইণ্ড হয় নেনো টেকন'লজি আপোনালোকে চাব পাৰে ইয়াত লিখা আছে গ্ৰাফিন মেমব্ৰেইনছ এইটো গ্ৰাফিন মেমব্ৰেইন বুলি কয় যোনটো ইউজ কৰা যায় ফৰ ৱাটাৰ পিউৰিফিকেশ্যন ঠিক আছে জাষ্ট নামবিলাক জানিব লাগে সেইটো পানীত গৈ পানীৰ লেতেৰাটো ওলাই লৈ গুচি আহে পানীটো সেনেকাই থাকে that সিমানটো লেভেললৈকে এডভান্স হয় নেনোটেক ঠিক আছে নেনো পাৰ্টিকলছ ফৰ ক্লিনিং ৱেষ্ট ৱাটাৰ অলৰেডি মই ক'লোঁ পানী পিউৰিফিকেশ্যনত বহুত কাম আহিব নেনো টেকন'লজি তাৰ লগতে আমি চাব পাৰোঁ নেনো চেঞ্চাৰ্ছ ফৰ পলিউশ্যন মনিটৰিং ঠিক আছে আপোনালোকৰ গাড়ী যোনটো পাইপ হয় যোনটো এক্সষ্ট পাইপ হয় তাতে এটা সৰু নেনো চেঞ্চাৰ লগাই দিয়া যাব
সেইটোৱে এইটো ডিটাৰমাইন কৰি থাকিব কি গাড়ীখনত কেতিয়া PUC যোনটো আমি কৰা পলিউশ্যন কণ্ট্ৰল ঠিক আছে তো পলিউশ্যন যদি আমাৰ গাড়ীখনত যদি বেছি এমিট কৰি আছে ধোঁৱা তো নেনো চেঞ্চাৰ অট'মেটিক এক্টিভেট হৈ যাব আপোনাক ৱাৰ্ণিং দি দিব কি চাওক আপোনাৰ গাড়ীয়ে বেছি পলিউশ্যন কৰি আছে ঠিক আছে সিমানটো লেভেললৈকে নেনো টেকন'লজি অপটিমাইজড হয় এণ্ড মই সেইকাৰণে ক'লোঁ EV চেক্টৰটোৰ কথা যে মই ক'লোঁ নেনো টেকন'লজি এণ্ড EV চেক্টৰ ইজ ভেৰি ক্ল'জলি ইণ্টিগ্ৰেটেড ঠিক আছে সিহঁতি বহুতখিনি বস্তু ইটোৰ পৰা শিকি আছে ঠিক আছে তো দে আৰ ইমপ্লিমেণ্টিং নেনো টেকন'লজি ইন দ্য EV চেক্টৰ এজ ৱেল অ'কে আই হোপ চব বুজি পাই আছে ইয়ালৈকে অ'কে চব মানে ইয়ালৈকে বুজি পাইছা দেন মুভিং অন আৰু চাব পাৰা এগ্ৰিকালচাৰ এণ্ড ফুড প্ৰচেছিং মই অলৰেডি কথা পাতিলোঁ বেলেগ ধৰণৰ মই কথা পাতিলোঁ কি প্ৰথম আমি নেনো ইউৰিয়া আ বিগ থিং নেনো ইউৰিয়া এইটো ইম্পৰ্টেণ্ট কিয় হয় বিকজ এইটো ৱৰ্ল্ডত প্ৰথমবাৰৰ কাৰণে ৱৰ্ল্ডছ ফাৰ্ষ্ট নেনো ইউৰিয়া যোনটো ইণ্ডিয়াত প্ৰডিউচ কৰা গৈছিল ফৰ দ্য ফাৰ্ষ্ট টাইম দ্যাট ইজ ৱাই সেইটো মই হাইলাইট কৰি দিছোঁ আমাৰ ইণ্ডিয়াৰ কাৰণে এটা প্ৰাউড মুভমেণ্ট হয় ঠিক আছে ইট ইনক্লুডছ প্ৰেচিছন ফাৰ্মিং এণ্ড ডিটেক্টিং ক্ৰপ ডিজিজেছ এফিচিয়েণ্ট নিউট্ৰিয়েণ্ট ডেলিভাৰী কণ্ট্ৰল ৰিলিজ অফ নিউট্ৰিয়েণ্টছ এণ্ড প্ৰটেকশ্যন ফ্ৰম পেষ্ট টু ইম্প্ৰুভ ফুড ছেফটি এণ্ড শ্বেল্ফ লাইফ এণ্ড পিউৰিফিকেশ্যন অফ ফুড প্ৰচেছিং বুজি পালা তো ইভেঞ্চুৱেলি নেনো টেকন'লজি আমি গম পালোঁ মই অলৰেডি কথা পাতিলোঁ আমি বেলেগ চেক্টৰছত বেলেগ ধৰণে কাম কৰিব পাৰে আই হোপ চব বুজি পাই আছে ঠিক আছে ইয়ালৈকে চব বুজি পাই আছে অ'কে দেন ট্ৰান্সপৰ্টেশ্যন কেনেকৈ মই অলৰেডি ক'লোঁ আছোঁ পলিমাৰ নেনো কম্প'জাইটছ ফৰ লাইট ৱেইট কম্প'নেণ্টছ নেনো কম্প'জিটছ ঠিক আছে নেনো চব বস্তু নেনো কিবা এটা মই ক'লোঁ ন নেনো টেকন'লজি কেন বি ইউজড ফৰ এভৰিথিং চবৰ কাৰণে কিবা এটা নেনো নামটো বেলেগ হৈ যায় ইট ডিপেণ্ডছ সেইকাৰণে মই ক'লোঁ কাৰেণ্ট এফেয়াৰ চাব লাগিব তোমালোকে কিবা আকৌ নেনো লগাই দিবা সেইটো সৰু হয় মানে চিম্পল বস্তু তো ট্ৰান্সপৰ্টেশ্যন কেনেকৈ ইউজ কৰিব এফিচিয়েণ্ট বেটাৰিজ অলৰেডি ক'লোৱে নেনো চেঞ্চাৰ্ছ ইন ইলেক্ট্ৰনিক্স নেনো ইঞ্জিনছ ইনফ্ৰাষ্ট্ৰাকচাৰ মেটেৰিয়েলছ অলমষ্ট এইবিলাক চিমিলাৰ হয় অ'কে ইয়াৰ লগতে চেলেঞ্জেছ কি হয় চেলেঞ্জেছ এণ্ড কনচাৰ্নছ উইথ নেনো টেকন'লজি আমি জানিব লাগিব প্ৰথম চেলেঞ্জ উইথ নেনো টেকন'লজি ইজ কি আমি এতিয়াও প্ৰপাৰ ৰিচাৰ্চ কৰাই নাই ঠিক আছে মই ক'লোঁ ন কি 30% অফ দ্য ফিল্ড অফ নেনো টেকন'লজি ইজ এক্সপ্ল'ৰ্ড 70% ষ্টিল আমি নাজানো প্ৰথম ডাঙৰ চেলেঞ্জ ছেকেণ্ড কি বেলেগ বস্তুৰ ওপৰত ৰিচাৰ্চ কণ্ডাক্ট কৰিবৰ কাৰণে বহুত পইচা লাগে ঠিক আছে বহুত পইচা লাগে এটা ৰিচাৰ্চ কৰা ইজ এক্সপেঞ্চিভ ঠিক আছে ৱাই ডু ইউ থিংক ইণ্ডিয়াত ৰিচাৰ্চ অৰিয়েণ্টেড মাইণ্ডছেট নাই মানুহবিলাকৰ তোমালোকে এগ্ৰী কৰা নে মোৰ লগত আই ৱান্ট টু নো এভৰি ওৱানছ অপিনিয়ন ঠিক আছে কি ইণ্ডিয়াত মানুহবিলাকে ৰিচাৰ্চ এণ্ড এক্সপ্ল'ৰেশ্যন বহুত কম কৰে জানানে কিয় মোক আনচাৰটো কমেণ্টছত লাগে ডু ইউ এগ্ৰী উইথ মি কি ইণ্ডিয়াত মানুহবিলাকে ৰিচাৰ্চ এণ্ড এক্সপ্ল'ৰেশ্যন বহুত কম কৰে কম্পেয়াৰ্ড টু আদাৰ কাণ্ট্ৰিজ য়েছ নে নো গিভ মি দি আনচাৰ য়েছ ছাৰ ক'লে নহ'ব মোক কোৱা কি তোমালোকে কিয় লাগে তোমালোকৰ কি ইণ্ডিয়াত মানুহৰ ৰিচাৰ্চ অৰিয়েণ্টেড মাইণ্ডছেটটো অলপমান কম বা এক্সপ্ল'ৰেশ্যন অৰিয়েণ্টেড মাইণ্ডছেটটো মানুহৰ অলপমান কম ৱাই ডু ইউ থিংক চ' কি ইণ্ডিয়াত মানুহৰ সেই বস্তুটো অলপমান কম কিয় লাগে তোমালোকৰ অলপমান তোমালোকৰ অপিনিয়নবিলাক কোৱা ইন'ভেটিভ থিংকিঙক ছাপৰ্ট কৰা নহয় ইমান কিয় নহয় ইমান সেইটোৱেতো সুধি আছোঁ কি ইন'ভেটিভ থিংকিঙক মানুহে ইমান ছাপৰ্ট কিয় নকৰে ইণ্ডিয়াত মানুহবিলাকে এটা ডাইৰেকশ্যন এটা লিনিয়াৰ ডিৰেকশ্যনতে কিয় ভাবে বস্তুবিলাক এটা লিনিয়াৰ ৱে অফ থিংকিং আছে ইণ্ডিয়াৰ মানুহবিলাকৰ কিয় হয় এনেকুৱা মানি নেকি য়েছ আল্টিমেটলি চব কথা পইচাৰে ঠিক আছে কিবা এটা বস্তু এক্সপ্ল'ৰ কৰিবৰ কাৰণে বা কিবা এটা বস্তু ৰিচাৰ্চ কৰিবৰ কাৰণে ফাণ্ডিঙৰ দৰকাৰ হয় ঠিক আছে যোনটো বস্তু ইণ্ডিয়াত নাই ৱাই ডু ইউ থিংক আমাৰ যোনটো ইছৰ' আছে ঠিক আছে আমাৰ যোনটো ইছৰ' আছে ইছৰ' DRDO এইবিলাক যোনবিলাক আমাৰ অৰ্গেনাইজেশ্যন আছে এইবিলাকে এতিয়াও ডাঙৰ এফিচিয়েণ্ট এতিয়াতো বাৰু ইছৰ'ই বহুত কৰি আছে সেইকাৰণে মই নকওঁ এতিয়া কিন্তু নৰ্মেলি আগতে ইছৰ' বা DRDO এইবিলাক ইমান এফিচিয়েণ্টলি অতি নতুন টেকন'লজি বনাব পৰা নাই তোমালোক কিয় লাগিছে বিকজ ফাণ্ডিং নাই ডেট ইজ এ বিগ প্ৰব্লেম ইণ্ডিয়াত ফাণ্ড নকৰে কোনেও আমেৰিকাত বেলেগ সিহঁতি ফাণ্ডিং সেইটো কাৰণে ৰাখে কি মানুহে আহক এণ্ড ৰিচাৰ্চ কৰক তেতিয়াহে আমি নতুন বস্তু শিকিম
বুজি পাই আছে কিন্তু ইণ্ডিয়াত সেই প্ৰব্লেমটো বিগেষ্ট প্ৰব্লেম কি ফাণ্ডিং বহুত কম বিকজ কিবা এটা বস্তু ৰিচাৰ্চ কৰিবৰ কাৰণে ফাণ্ডিং ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে Government spending on research and development is very low compared to developed countries. Yes, that is the main problem. Yes. আৰু এটা বস্তু কি প্ৰেক্টিকেল এডুকেশ্যনটো ইণ্ডিয়াৰ মানুহৰ কম ইণ্ডিয়াৰ মানুহৰ মই এইটো কওঁ নহ'লে কি আমাৰ তোমালোক অফিচাৰ বনিব গৈ আছা বা তোমালোক বহুত এনেকুৱা আছে ইটছ এ ভেৰি ছেড ষ্টেট অফ এফেয়াৰ্ছ কি বহুত মানুহ এনেকুৱা আছে কি অফিচাৰ বনিব গৈ আছে কিন্তু এতিয়াও মুখস্থ মাৰি আছে বস্তু ঠিক আছে বুজিব ট্ৰাই নকৰে বস্তুবিলাক অকল ফেক্টছ লাগে অকল নোটছ লাগে সেনেকৈ কি হ'ব তোমালোকৰ বুজি পালা তাৰ লগতে অলৰেডি তোমালোকে ক'লা ডেজি এটা বহুত ভাল কথা ক'লা কি ইণ্ডাষ্ট্ৰিজবিলাকে কি কৰে ৰিচাৰ্চ ইম্পৰ্ট কৰে বুজি পালা মানে অলৰেডি কৰা ৰিচাৰ্চ এটা সেইটো বেলেগৰ পৰা লৈ আনে নিজে যে ৰিচাৰ্চটো কৰোঁ সেইটো নাই এই বস্তুটো বহুত কম ঠিক আছে ইণ্ডিয়াৰ মানুহৰ এই বস্তুটো বহুত কম য়েছ গুড ফাণ্ডিং প্ৰব্লেম য়েছ দেট ইজ দ্য মেইন প্ৰব্লেম ঠিক আছে এতিয়া বুজা টক্সিক আমি অলৰেডি কথা পাতিলোঁ নেনো টেকনলজি ছেকেণ্ড ইম্পৰ্টেণ্ট প্ৰব্লেম ইজ ইট কেন বি টক্সিক টু দ্য হিউমেন বডি ঠিক আছে কি হয় চোৱা নেনো টেকনলজি মানে নেনোটেক মানে কি হয় বস্তুবিলাক সৰু সৰু হয় তো কিছুমান এনেকুৱা বস্তু আছে যোনবিলাক আমাৰ নাকত বা আমাৰ লাংছত বা আমাৰ হাৰ্টত গৈ পেলাই একিউমুলেট হ'ব পাৰে ঠিক আছে তো দ্যাট ইজ আ বিগ প্ৰব্লেম ইট কেন লিড টু টক্সিকলজি ঠিক আছে নেনো পাৰ্টিকলছ কেন একিউমুলেট ইন ভেৰিয়াছ অৰ্গেনছ এণ্ড ইনডিউচ টক্সিচিটি ঠিক আছে বিকজ এইটো দেখা গৈছে কি নেনো পাৰ্টিকলছ কেন একিউমুলেট অভাৰ টাইম ঠিক আছে নেনো পাৰ্টিকলছ কেন একিউমুলেট এটা জেগাত একিউমুলেট হৈ ইট কেন বি টক্সিক বিকজ আল্টিমেটলি এইটো কি হয় ইটছ এ পিচ অফ কেমিকেল ঠিক আছে কেমিকেল হয় বা ইটছ এ কম্পনেণ্ট সেই কম্পনেণ্টবিলাকতো আমাৰ বডি নেচাৰেল নহয় ন এইবিলাক আমি বনাইছোঁ নেনোটেক ইজ ছামথিং নট নেচাৰেল সেইটো আমি বনাইছোঁ হয়নে নহয় যি বস্তু আমি বনাওঁ ন দেট ইজ টক্সিক অট'মেটিকলি সেইটো চিম্পল কথা যোনটো বস্তু নেচাৰৰ পৰা ডাইৰেক্টলি অহা নাই এণ্ড আমি সেইটো ক্ৰিয়েট কৰিছোঁ দেট ইজ অট'মেটিকলি টক্সিক ফৰ দ্য হিউমেন বডি এজ চিম্পল এজ দেট ঠিক আছে তো এটা বহুত ডাঙৰ প্ৰব্লেম এইটো হয় কি ইট কেন বি টক্সিক ঠিক আছে তাৰ লগতে লং টাৰ্ম ছেফটি কি আমি এতিয়াও নাজানো বিকজ ৰিচাৰ্চ হোৱা নাই ঠিক আছে ৰিচাৰ্চ এতিয়ালৈকে হোৱা নাই তাৰ লগত কমাৰ্চিয়েলাইজেশ্যন নেনো টেকনলজিত আমি বহুত কমাৰ্চিয়েলাইজ কৰি দিওঁ তো বহুত বেলেগ কামৰ কাৰণে বেয়া কামৰ কাৰণে ইউজুৱেল লাগি যাব পাৰে ঠিক আছে বিকজ স্কেলিং আপ নেনো টেকনলজি ফৰ মাছ প্ৰডাকশ্যন ৰিকুৱাৰ্ছ ছিগনিফিকেণ্ট ইনভেষ্টমেণ্ট এণ্ড এক্সপাৰ্টিজ ঠিক আছে যদি আমি ভালকৈ সেইটো ৰুলছ এণ্ড ৰেগুলেশ্যন ইম্প'জ নকৰোঁ তো বহুত বেয়া কামৰ কাৰণে ইউজ কৰিব পাৰে ছাপ'জ লাইক ইমাজিন কৰক যদি এটা টেৰৰিষ্ট গ্ৰুপৰ হাতত নেনোটেক আহিছে ঠিক আছে যেনেকৈ ফৰ এক্সাম্পল মই এটা এক্সাম্পল ডিফেন্সৰ কাৰণে দিব যাওঁ নৰ্মেলি এইবিলাক এক্সাম্পল মানুহে নিদিয়ে ষ্টিল মই দি আছোঁ কি ছাপ'জ কৰক কি কোনোবাই স্পাইৱেৰৰ কাৰণে যোনবিলাক আমাৰ স্পাইৱেৰ থাকে স্পাইং ডিভাইচেছ বা স্পাইৱেৰটো কম্পিউটাৰৰ কাৰণে হৈ গ'ল বা স্পাইং ডিভাইচেছ নেনো টেকনলজি ইউজ কৰিছে সেই বস্তুবিলাক যদি কোনোবা টেৰৰিষ্ট গ্ৰুপে পাই গ'ল কেনেকৈ ডিভাষ্টেটিং হ'ব পাৰে বুজি পালে নেনো টেকনলজি ইন দ্য ৰং হেণ্ডছ কেন অলছ' বি ডিভাষ্টেটিং বুজি পাই আছে তো নেনো টেকনলজি আমি ইউজ কৰিবৰ কাৰণে চিমিলাৰ বস্তু লাইক AI এণ্ড ৰবটিক্স কি আমি বহুত ৰুলছ এণ্ড ৰেগুলেশ্যন ইম্প'জ কৰিব লাগিব সেইটোৰ ওপৰত এনে যদি আমি এপ্লাই কৰাই দিওঁ কি নেনো টেকনলজি কমাৰ্চিয়েলাইজ কৰাই দিওঁ চব মানুহ হাতে নেনো টেকনলজি আছে যেনেকৈ আজিকালি চব মানুহৰ হাতে AI আছে বহুত দিগদাৰ হ'ব ঠিক আছে AI চব মানুহ হাতত অহাৰ লগে লগে চাওক AIৰ ওপৰত কি হ'ল যোনটো গভৰ্ণমেণ্টে ইউজ কৰে সেইটোতো মানুহৰ মাজত ৰিলিজ কৰাই নাই নৰ্মেল ভাৰ্জন একা Chat GPT এই সৰু জেনেৰেটিভ AI মডেলছবিলাক সেইবিলাকে যেতিয়া মানুহৰ মাজত ৰিলিজ কৰিছে কি হৈ গ'ল ডিপ ফেক বনা আৰম্ভ হৈ গ'ল এইটো হৈ গ'ল প্ৰব্লেম সেইখিনিতে ইমান তো যদি কমপ্লিটলি কমাৰ্চিয়েলাইজ কৰি দিওঁ আমি কিবা এটা বস্তু কিমান প্ৰব্লেম আহিব বুজি পালে তো উইদাউট প্ৰপাৰ ৰেগুলেশ্যন ইট কেন বি ভেৰি ভেৰি ডিজাষ্ট্ৰাছ তাৰ লগতে ৰিচোৰ্চেছ নাই মই অলৰেডি ক'লোঁ ঠিক আছে আমি আৰু অলপ ষ্টাডি কৰিব বাকী আছে ৰেগুলেশ্যন এগেইন ভেৰি ইম্পৰ্টেণ্ট এণ্ড এনভাইৰমেণ্টেল ইম্পেক্ট যেনেকৈ মানুহৰ কাৰণে নেনো টেকনলজি টক্সিক হ'ব পাৰে এনভাইৰমেণ্টৰ কাৰণে টক্সিক হ'ব পাৰে তাতেও একিউমুলেশ্যন হ'ব পাৰে যোনটো আমি বায়' একিউমুলেশ্যন বুলি কওঁ ঠিক আছে তাতেও একিউমুলেট হৈ পেলাই এনভাইৰমেণ্টৰ কাৰণেও ইট কেন বি হাৰ্মফুল ফৰ দি এনভাইৰমেণ্ট অলছ' বুজি পালে তো অলৰেডি আমি এইবিলাক বস্তু ডিছকাছ কৰিছোঁ কি অলৰেডি নো দ্য চেলেঞ্জেছ এছ'চিয়েটেড উইথ নেনো টেকনলজি আঁচনি বেছি দিয়া চৰকাৰক মানুহে ভাল পায় সেইকাৰণে গভৰ্ণমেণ্টে ফাণ্ডিং নকৰে ৰিচাৰ্চ ফিল্ডত আল্টিমেটলি এইটোৱে কি চ' ইণ্ডিয়াত কি হৈ যায় জানা ইণ্ডিয়াত আৰু এটা বহুত ডাঙৰ প্ৰব্লেম আছে মানুহৰ এক্সপ্ল'ৰেশ্যন মাইণ্ডছেটটোৱে নাই সেইটো আৰু এটা কথা যেতিয়া মানুহ নিজে আগুৱাই আহিব কি আমাক এক্সপ্ল'ৰ কৰিব লাগে গভৰ্ণমেণ্টে অট'মেটিকলি দিব ফ'ৰ্চ হৈ যাব ঠিক আছে সেইটো আৰু এটা কথা আছে কিন্তু কি আমি গভৰ্ণমেণ্টখনক ব্লেম কৰি আমি এটা ব্লেম গেম খেলোঁ ইণ্ডিয়াৰ মানুহবিলাকে বেছিকেলি ব্লেম গেম খেলে কি গভৰ্ণমেণ্টে আমাক ফাণ্ডিং দিয়া নাই আমি ক'ব কৰিম আমাৰ ওচৰত পইচা নাই কিন্তু যদি ছিগনিফিকেণ্টলি ছাপ'জ কৰা কোনোবা এখন ইউনিভাৰ্চিটি ফৰ এক্সাম্পল লেটছ টেক দি এক্সাম্পল অফ দিল্লী ইউনিভাৰ্চিটিত যদি ছিগনিফিকেণ্ট ষ্টুডেণ্টছে আহি পেলাই প্ৰটেষ্ট কৰে কি আমাক ৰিচাৰ্চৰ কাৰণে ফাণ্ডছ লাগে সিহঁতি পাব অলপ টাইম লাগিব পাৰে বাট পাব অলপ কষ্ট হ'ব আই অলছ' আণ্ডাৰষ্টেণ্ড বাট ইভেঞ্চুৱেলি পাব যদি চব মানে ডিমাণ্ড কৰে কি আমাক ফাণ্ডছ লাগে আমি ৰিচাৰ্চ কৰিম তে পাব
বুজি পালা কিন্তু মানুহৰো সেই ৰিচাৰ্চ অৰিয়েণ্টেড মাইণ্ডছেটটো কম মানুহবিলাকে আজিকালি অকল ছ'চিয়েল মিডিয়া টিপি টাইম পাছ কৰে ক'ত ৰিচাৰ্চ কৰিব কোন আহিব কিমানটা মানুহ আহিব বুজি পালা ৰিচাৰ্চ কৰিলেও কৰে মানুহে অকল PhD কাৰণে কৰে নিজৰ পাৰ্চনেল বেনিফিটৰ কাৰণে কৰে নট ফৰ চাম লাইক ডিছকাভাৰী হওক কিবা এটা বস্তু বুজি পালা ক্লাছেছ চলিব তোমালোকৰ আৰু কেইদিনমান চলিব তোমালোকৰ কাৰেণ্ট এফেয়াৰ্ছ পাৰ্ট আছে কভাৰ কৰিবৰ কাৰণে আৰু বহুতখিনি পাৰ্ট তোমালোকে কভাৰ কৰিব লগা আছে তো এইখিনি ক্লাছেছ তোমালোকৰ চলি থাকিব ডোণ্ট ৱাৰি ঠিক আছে তাৰপিছত নেক্সট লুক এট আৰু কি আছে দেন হেল্থ এফেক্টছ অলৰেডি কথা পাতিলোঁ চেফটি ডিছকাশ্যন চেম বস্তুবিলাক ঠিক আছে এইবিলাক এতিয়া মেইন আনচাৰ নিচিনা হৈ যায় একে বস্তুখিনিকে ঘূৰাই পকাই কথা পাতি থকা যায় এতিয়া ইণ্ডিয়াছ এচিভমেণ্টছ ইন নেনো টেকনলজি কি হয় সেইটো এবাৰ পটাপট আমি চাইলোঁ ঠিক আছে এটা এডভান্স নেনো মেটেৰিয়েলছ ইণ্ডিয়া বনাইছে কি বনাইছে ভালকৈ চাই থাকা নেনো শ্বেলছ নেনো স্নিফ টেকনলজিছ নেনো ফছফৰ এপ্লিকেশ্যন চেণ্টাৰ্ছ ঠিক আছে এইবিলাক বেচিকেলি আমি কি কাৰণে বনাইছোঁ এইবিলাক আমাৰ হেল্থ কেয়াৰৰ কাৰণে হয় বেচিকেলি কেইটামান ফিল্ডৰ কাৰণে আমি বনাইছোঁ এটা হ'ল হেল্থ কেয়াৰ এটা হ'ল ডিফেন্স এণ্ড এটা হ'ল এগ্ৰিকালচাৰ এইকেইটা ফিল্ডতে ইণ্ডিয়াই ছিগনিফিকেণ্ট ব্ৰেক থ্ৰু এচিভ কৰিছে ইন নেনো টেকনলজি ঠিক আছে তাৰ লগতে নেনো ইলেক্ট্ৰনিক ট্ৰানজিষ্টাৰ্ছ ৱেৰ ফেব্ৰিকেটেড ইউজিং নেনো টিউবছ ঠিক আছে এইবিলাক মানে এইটো আমাৰ কোনটো হৈ গ'ল IT চেক্টৰ তো এইকেইটা চেক্টৰ বাদ দি পেলাই ইণ্ডিয়াইও ইমান ছিগনিফিকেণ্ট ডেভেলপমেণ্ট কৰিব পৰা নাই এতিয়ালৈকে নেনো টেকনলজি ঠিক আছে কিন্তু এইকেইটা চেক্টৰত ইণ্ডিয়াই বেলেগ ধৰণৰ নেনো টেকনলজি ইভেঞ্চুৱেলি ডেভেলপ কৰিছে বা কৰিব পাৰিছে ঠিক আছে অ'কে দেন হেল্থ কেয়াৰ অলৰেডি ক'লোঁ নেনো পাৰ্টিকলছ নেনো কেপচিউলছ লিপিড ষ্ট্ৰাকচাৰ্ছ এইবিলাক অলৰেডি ইণ্ডিয়া বনাব পৰা হৈ গৈছে ঠিক আছে দেন ভাৰত বায়'টেক বুলি এটা হেৰি আছে কিন্তু কোভেক্সিনতো সিহঁতি নেনো টেকনলজি ইউজ কৰিছিল বুলি কোৱা হয় কিন্তু আমি অলৰেডি জানো কি যোনে কোভেক্সিন লৈছে ই কি হৈছে তাৰ অৱস্থা আজিৰ দিনত ঠিক আছে তো আমি এইবিলাক ইমান মই সেইকাৰণে ক'লোঁ ন ইট ইজ ভেৰি হাৰ্মফুল অলছ তো উইদাউট প্ৰপাৰ ৰিচাৰ্চ আমি এইবিলাক বস্তুতে পটককৈ কিবা এটা নতুন বস্তু আহিলে আমি জঁপিয়াই দিওঁ সেইটো বস্তুৰ ওপৰত দেট ইজ নট ভেৰি গুড সেই যোনটো আমাৰ মেণ্টেলিটি আছে ন কি কিবা নতুন বস্তু এটা আহিছে আমি লাগে আমাক সেইটো বস্তু নট ভেৰি গুড বিকজ কিছুমান কি হয় এতিয়া যোনটো হেল্থ কেয়াৰ চেক্টৰ হয় ন আই ডোণ্ট ন' আজিকালি মানুহবিলাকৰ হৈছে কি বাট হেল্থ কেয়াৰ চেক্টৰটোত মানুহ অলপমান চেঞ্চিটিভ হ'ব লাগে ঠিক আছে কি বস্তু বডিত গৈ আছে কি বস্তু আপোনালোকে কনজিউম কৰি আছে কি মেডিচিন আপোনালোকে দি আছে আজিকালি এনেকুৱা হয় যদি হস্পিটেলত এটা বেমাৰ লৈ যায় 3টা বেমাৰ দি পঠাব হস্পিটেলখনে ফ্ৰীতে বুজি পাই আছে এভৰিথিং ইজ বিকামিং কমাৰ্চিয়েলাইজড ঠিক আছে উইচ ইজ এ ভেৰি বেড চাইন কিছুমান চেক্টৰ কমাৰ্চিয়েলাইজ ইমান এটা হ'ব নালাগে যেনেকৈ এডুকেশ্যন যেনেকৈ হেল্থ কেয়াৰ বাট এইবিলাকো আজিকালি কমাৰ্চিয়েলাইজ হৈ গৈছে আপোনালোকে হস্পিটেলত যাব ডক্টৰে ক'ব কি 3টা টেষ্ট কৰক তেতিয়াই হ'ব টেষ্ট নকৰাকৈ হৈ যায় কেতিয়াবা বা ডক্টৰে টেষ্ট কৰিব দিবই এইবিলাক কমাৰ্চিয়েলাইজেশ্যন বহুত হৈ গৈছে ইণ্ডিয়াত তো ইটছ নট আ ভেৰি গুড নিউজ এণ্ড নট আ ভেৰি গুড চাইন অলছ' ঠিক আছে অ'কে দেন ডিফেন্সতো আমি লাইট ৱেইট আৰ্মাৰ বনাব পাৰিছোঁ ষ্টেল্থ কোটিংছ বনাব পাৰিছোঁ ষ্টেল্থ কোটিং মানে কি আমি এইটো ইউজ কৰোঁ কেমোফ্লাজৰ কাৰণে ঠিক আছে কেমোফ্লাজৰ কাৰণে আমি ইউজ কৰিব পৰা হৈছোঁ এক্সপ্ল'জিভ ডিটেকশ্যনৰ কাৰণে আমি ইউজ কৰোঁ ঠিক আছে ৱাটাৰ ট্ৰিটমেণ্টৰ কাৰণেও আমি বহুত বেলেগ বনাইছোঁ যেনেকৈ মাইক্ৰ'প্লাষ্টিক গুচাব পেষ্টিচাইডছ গুচাব হেভি মেটেলছ গুচাব এইবিলাক চব ইণ্ডিয়াই কৰিছে ঠিক আছে তো জাষ্ট জানি থ'লে হ'ল আপোনালোকে এবাৰ টাটা কেমিকেলছে হেজ ডেভেলপড আ ল' কষ্ট নেনো ফিল্ট্ৰেশ্যন ডিভাইচ কল্ড টাটা স্বচ্ছ that can purify water without electricity already ক'লোৱে it can purify water without electricity টাটা কেমিকেলছ এই কামটো কৰিছে ঠিক আছে তো ইণ্ডিয়াও বহুত ট্ৰাই কৰি আছে নেনো টেকনলজিত অলপমান নিজকে আগুৱাই লৈ যাবৰ কাৰণে বাট আমাৰ এইটোৱে কথা কি উই নিড মোৰ ফাণ্ডিং যাতে এইবিলাক বস্তু আমি আৰু অলপ ৰিচাৰ্চ কৰিব পাৰোঁ ঠিক আছে ইয়াৰ লগতে আৰু এটা বস্তুৰ ওপৰত মই অলপমান কথা পাতিব খোজোঁ এণ্ড দেট ইজ দ্য নিউজ দেট ইজ বিগ নিউজ যোনটোৰ ওপৰত কণ্ট্ৰভাৰ্চি বহুত হৈছিলে এবাউট দ্য হেল্থ কেয়াৰ চেক্টৰ কি এটা ৰবটিক আৰ্মে টেলি চাৰ্জাৰী পাৰফৰ্ম কৰিছে প্ৰথম বুজক ভালকৈ চাওক ইণ্ডিয়াছ ফাৰ্ষ্ট ৰবটিক ছিষ্টেম পাৰফৰ্মছ টেলি চাৰ্জাৰীজ অভাৰ এ ডিষ্টেঞ্চ অফ 286 কিলোমিটাৰ ঠিক আছে কোনটো হয় চাৰ্জিকেল ৰবটিক ছিষ্টেম হয় যোনটো SSI মন্ত্ৰাই ডিজাইন কৰিছে পাৰফৰ্ম 2 ৱৰ্ল্ড ফাৰ্ষ্ট ৰবটিক কাৰ্ডিঅ' টেলি চাৰ্জাৰীজ উইথ এ লেটেঞ্চি অফ অনলি 40 মিলিছেকেণ্ডছ মানে কি হয় টেলি চাৰ্জাৰী মানে কি যোনজন মানুহৰ ওপৰত চাৰ্জাৰী কৰি আছে সেই মানুহজনক কোনে চাৰ্জাৰী কৰি আছে এটা ৰবটে চাৰ্জাৰী কৰি আছে বুজি পালে এটা ৰবটিক আৰ্ম এটা আছে সেইটোৱে চাৰ্জাৰী কৰিছে ডক্টৰ নাই তাতে ঠিক আছে ডক্টৰটো ক'ৰবাত দূৰত আছে ইয়াতে অলৰেডি লিখা আছে 286 কিলোমিটাৰ দূৰত আছে ডক্টৰটোৱে কম্পিউটাৰত কণ্ট্ৰল কৰি আছে ৰবটটোৱে চাৰ্জাৰীটো কৰি আছে বিগ নিউজ ঠিক আছে ইট কেন আইডাৰ বি এ বুন ফৰ আছ অৰ বিগ কাৰ্ছ ফৰ আছ ঠিক আছে এইটোৰ ওপৰত ডিবেট এটা চলি আছে সেইকাৰণে মই এই নিউজটো আনিছোঁ আপোনালোকৰ কাৰণে ঠিক আছে কি ডিবেটটো এইটোৱে হয় কি এটা ৰবটে যদি কিবা এটা মেল ফাংচন হৈ যায় বাই চান্স সেই মানুহটোৰ যদি কিবা হৈ যায় হু উইল বি ৰেছপনচিবল ঠিক আছে কোন ৰেছপনচিবল হ'ব ৰবটটো ৰেছপনচিবল হ'ব নে ডক্টৰটো ৰেছপনচিবল হ'ব আপোনালোকে মোক কমেণ্টছত দিয়কচোন আপোনালোকে কি ভাবে যদি কিবা এটা গণ্ডগোল হৈ যায় বাই চান্স এইটো কৈছোঁ গড ফৰবিড যদি কিবা এটা প্ৰব্লেম হৈ যায় হু উইল বি ৰেছপনচিবল একৰ্ডিং টু আৱাৰ ল ৰবটছ আৰ নট ৰেছপনচিবল ফৰ এনি কাইণ্ড অফ মেল ফাংচন বুজি পালে ডক্টৰটোৱে ক'ব মইতো কৰা নাছিলোঁ ৰবটটোহে কৰিছিলে বুজি পালে তো দিছ কেন বি আইডাৰ এ ভেৰি বিগ বুন এটা হ'ব পাৰে বহুত ডাঙৰ আমাৰ কাৰণে ব্লেছিং হয় বিকজ ডক্টৰ নাথাকিলেও ৰবটে চাৰ্জাৰী কৰি দিলে বিকজ ৰবটিক্সত ভালকৈ বুজক যদি মই ৰবটটোৰ লগত AI ইণ্টিগ্ৰেট কৰি দিওঁ
মানে ৰবটটোৱে এবাৰ চাৰ্জাৰী কৰিলে সি বুজি পাই গ'ল কি চাৰ্জাৰীটো এনেকৈ কৰিব লাগে, নেক্সট টাইম সি এনেকৈ কৰিব। কিন্তু ইয়াত এটা প্ৰব্লেম আছে। প্ৰব্লেমটো কি আছে, কিমান মানুহে দেখা পাইছে, আই এম নট ভেৰি চিয়'ৰ কিমান মানুহে সেই প্ৰব্লেমটো দেখা পাইছে। আপোনালোকে মোক কওকচোন কি ইয়াতে এটা মেজৰ প্ৰব্লেম মানুহে দেখা পাইছেনে নাই পোৱা? আপোনালোকে কিবা এটা মেজৰ প্ৰব্লেম দেখা পাইছে নেকি? যদি ৰবটবিলাকে চাৰ্জাৰী কৰে, ঠিক আছে, ৰবটটোত এআই ইণ্টিগ্ৰেট কৰি দিয়া যাব, ৰবটটোৱে নিজে ভাবিব পাৰিব কি চাৰ্জাৰীটো এনেকৈ কৰিব লাগে, এনেকৈ কৰিব লাগে। কিন্তু তাতে এটা মেজৰ প্ৰব্লেম আছে। কেন এনিৱান টেল মি হোৱাট ইজ দ্যাট মেজৰ প্ৰব্লেম? লেটছ চি আপোনালোকে কি ভাবে। ৰবট ৰেছপনচিবল নহ'ব, ডক্টৰ গিল্টি হ'ব বিকজ হি কণ্ট্ৰল দ্য ৰবট। কিন্তু চোৱা, ডক্টৰটো বহি আছে 200-300 কিলোমিটাৰ দূৰত, চাৰ্জাৰীটো ৰবটটোহে কৰি আছে, ডক্টৰটোৱে এইটো দূৰৰ পৰা কণ্ট্ৰলে কৰি আছে। এতিয়া বাদ দিয়ে, ডক্টৰটোৱে যদি কণ্ট্ৰল কৰাও নাই, বাদ দিয়া, আমি লেটছ টেক দি এক্সাম্পল কি ডক্টৰটোৱে চাৰ্জাৰী কৰাই নাই, ৰবটটোৱে কৰি আছে, ঠিক আছে। ৰবটটোক ট্ৰেইন কৰি দিলে ইউজিং মেচিন লাৰ্ণিঙৰ কথা আমি অলৰেডি পাতিছোঁ কি এম এল ইউজ কৰি পেলাই মই ৰবটটোক ট্ৰেইন কৰি দিলোঁ কি এটা ৰবটে কেনেকৈ চাৰ্জাৰী কৰিব লাগে। দেন ডিপ লাৰ্ণিং ইউজ কৰি পেলাই, ডিপ লাৰ্ণিং যোনটো হয় সেইটো দি মই মানুহৰ নিচিনা ব্ৰেইন এটা ৰবটটোৰ ভিতৰতে বনাই দিলোঁ, ঠিক আছে, নিউৰেল নেটৱৰ্ক ইউজ কৰি পেলাই, এণ্ড দেন ৰবটটোৱে চাৰ্জাৰী পাৰফৰ্ম কৰি আছে। মানুহটোৰ যদি কিবা এটা হৈ গ'ল, কোন ৰেছপনচিবল হ'ব? বুজি পালা? ইটছ এ বিগ প্ৰব্লেম, ইটছ এ বিগ ডিবেট ডেট ইজ গয়িং অন। ডক্টৰৰ ডিমাণ্ড কমি নাযায়, ডক্টৰৰ ডিমাণ্ড নকমে। চোৱা, আল্টিমেটলি কিছুমান ধান্দা কেতিয়াও বন্ধ নহয়, ঠিক আছে। এটা হ'ল ডক্টৰ, কি মানুহ সদায় বেমাৰ হ'বই। এতিয়া ৰবটবিলাকক ট্ৰেইন কৰিবৰ কাৰণে ডক্টৰবিলাক লাগিব, ঠিক আছে। আল্টিমেটলি বস্তুটো সেনেকাই হয়। টেকন'লজি এনেকুৱা এটা বস্তু হয় যোনটো বহুত বেছি লাইক কণ্ট্ৰল কৰি ৰখাটো বহুত দৰকাৰ। আমি যদি কিবা এটা ফুলিছ ডিচিশ্যন লৈ লওঁ ন এতিয়া, স্পেচিফিকেলি উইথ ৰবটিক্স এণ্ড এআই, দ্য ফিউচাৰ অফ দ্য হিউমেন ৰেচ ইজ এট এ ভেৰি বিগ ৰিস্ক। ডাইৰেক্ট কথা হয় এইটো। আমি যদি কিবা এটা ভুল ডিচিশ্যন বা মক্কেল আমি ডিচিশ্যন আমি লৈ লওঁ, দিগদাৰ আছে আমাৰ কাৰণে। Doctor as well as robot making company, because ultimately responsible যদি হ'লেও, but then it's how will you hold them responsible, ঠিক আছে। সিহঁতি ক'ব কি ৰবটটো ডিষ্ট্ৰয় কৰি দিয়ক, আমি নতুন এটা বনাইছোঁ, এইটোৱে প্ৰব্লেম নকৰে, বাট হাউ কেন উই বি চিয়'ৰ? বুজি পাই আছা? তো ইটছ এ বিগ প্ৰব্লেম। তো ইণ্ডিয়াত এইটো এটা হৈছিল, তো ঠিক আছে, লেটছ চি। টেলিচাৰ্জাৰী ইউজেছ ৰবটিক্স এণ্ড কেমেৰাজ টু এলাউ চাৰ্জনছ টু পাৰফৰ্ম অপাৰেশ্যনছ ফ্ৰম এনি লোকেশ্যন উইথ এ হাই স্পীড ডেটা কানেকশ্যন। তো আমি গম পালোঁ এইটো কি হয়। তো এইটো বস্তু ৰিচেণ্টলি নিউজত আছিল, তো আই ৱান্টেড টু টক ৰবটিক্সৰ। এইটোৱে কাৰেণ্ট এফেয়াৰ্ছ এটা মই যোনটো পালোঁ, আৰু এতিয়া সেনেকুৱা মই ছিগনিফিকেণ্ট কাৰেণ্ট এফেয়াৰ্ছ পোৱা নাই ৰবটিক্সৰ। আই হেভ চাৰ্চড এ লট, মই বহুত বিচাৰিব ট্ৰাই কৰিলোঁ ৰবটিক্সৰ আৰু কিবা কিবি ইম্পৰ্টেণ্ট ছিগনিফিকেণ্ট কিবা আহিছে নেকি। যিমান মই পালোঁ বেচিকেলি এটাই বস্তু আমি পাইছোঁ কি ৰবটিক্স এআইৰ লগত ইণ্টিগ্ৰেট কৰা গৈছে, ঠিক আছে। বেলেগ বেলেগ ৰবটবিলাকক এআইৰ লগত ইণ্টিগ্ৰেট কৰি দিয়ে ইউজিং মেচিন লাৰ্ণিং এণ্ড ডিএল, এণ্ড দেন ৰবটবিলাকে মানুহৰ নিচিনা কাম কৰা হয়, ঠিক আছে। চেছ খেলে, মাৰ্চিয়েল আৰ্ট পাৰফৰ্ম কৰে, স্পৰ্টছ খেলে। এতিয়া চাৰ্জাৰীটো সোমাইছে, বাকী চব ফিল্ডত মোৰ মতে বাকী চব ফিল্ডত ঠিক আছে, এডুকেশ্যন ফিল্ডলৈকে ঠিক আছে। কিন্তু এইটো এটা বহুত ডাঙৰ ডিবেট হৈ যায়, বিকজ দিছ ইজ ডাইৰেক্ট হেল্থ। এটা মানুহৰ লাইফৰ কথা আছে, ঠিক আছে, এটা মানুহৰ ডাইৰেক্ট লাইফৰ কথা আছে। চ' শুড উই পুট ইট ইন দ্য হেণ্ডছ অফ আ ৰবট, ঠিক আছে। ভেৰি ৰবট ইজ ভেৰি এফিচিয়েণ্ট, ন' ডাউট, বাট ইজ ইট ৰেছপনচিবল, ঠিক আছে। মই যে প্ৰব্লেমটো সুধি আছিলোঁ, প্ৰব্লেমটো কি হ'ব জানে কি, চব মানুহৰ বায়'লজিটো অলপ অলপ বেলেগ, ঠিক আছে। চব মানুহৰ বায়'লজিটো অলপ অলপ বেলেগ। আৰু ৰবট মে নট বি চেনচিটিভ টু দ্য পেচেণ্ট, দ্যাট ইজ এ বিগ প্ৰব্লেম। আমি এআই ডি চব কৰিব পাৰোঁ, চেনচিটিভিটি আনিব নোৱাৰোঁ, বিগ প্ৰব্লেম, ঠিক আছে। চৰি, আমাৰ এটা বহুত ডাঙৰ প্ৰব্লেম হয় কি আমি এআই দি পেলাই, নিউৰেল নেটৱৰ্কছ ইউজ কৰি পেলাই, ডিপ লাৰ্ণিং ইউজ কৰি পেলাই আমি চব বস্তু আনি দিম, চব বস্তু ইণ্টিগ্ৰেট কৰি দিম, কিন্তু আমি এটা কাম কৰিব নোৱাৰোঁ, এণ্ড দ্যাট ইজ ব্ৰিঙিং চেনচিটিভিটি ইন আ ৰবট, ঠিক আছে। তো এইটো বহুত ইম্পৰ্টেণ্ট আমাৰ কাৰণে অট'মেটিকলি হৈ যায়। অ'কে, দেন মুভিং অন। SSI mantra কি হয় অলৰেডি চাব পাৰে। ইট ইজ দি অনলি ৰবটিক চিষ্টেম ৱৰ্ল্ড ৱাইড টু ৰিচিভ ৰেগুলেশ্যন এপ্ৰুভেল ফৰ টেলিচাৰ্জাৰী এণ্ড প্ৰক্টৰিং, ঠিক আছে। এণ্ড ইট ৱাজ এপ্ৰুভ বাই দ্য CDSCO, ঠিক আছে, চেণ্ট্ৰেল ড্ৰাগ ষ্টেণ্ডাৰ্ড কণ্ট্ৰল অৰ্গেনাইজেশ্যন, চেণ্ট্ৰেল ৰেগুলেটৰী বডি আণ্ডাৰ দ্য ড্ৰাগছ এণ্ড কছমেটিক্স এক্ট অফ 1940। প্ৰব্লেমটো এইটোৱে হয় কি এইটো 1940 এক্ট হয়। দিছ নিডছ ৰি-ইভেলুৱেশ্যন। আমাক ইভেলুৱেট আকৌ আমি কৰিব লাগে কি এইবিলাক বস্তু এলাউ কৰাটো ঠিক হ'বনে নহয়। তো এইটো মই সেইকাৰণে আগতে ক'লোঁ কি দিছ ইজ এ ডিবেট ডেট ইজ গয়িং অন, ঠিক আছে। কি আমি হেল্থ কেয়াৰ ছেক্টৰটো এটলিষ্ট
ৰবটিক্সৰ আণ্ডাৰ আনিব লাগে নে নালাগে এতিয়া আমি চাওঁ বাকী চব ছেক্টৰ যেনেকৈ মেনুফেকচাৰিং ছেক্টৰ হৈ গ'ল আজিকালি চব জেগাতে মেনুফেকচাৰিং কিহেদি কৰে মেচিনছ ডিপ্লয় হয় হয়নে নহয় হিউমেন টাচটো বহুত কম হয় কম্পেয়াৰ্ড টু আগৰ দিনত যেনেকুৱা আছিলে চব জেগাতে আজিকালি অট'মেশ্যন ৰবটিক্স ইজ অলছ' ইকুৱেল টু অট'মেশ্যন ৰবটিক্স ইজ অলছ' ইকুৱেলছ টু অট'মেশ্যন অট'মেশ্যন মানে ৰবটিক ৰবট জেগা আমি ইউজ কৰিলোঁ আমি অট'মেট কৰি দিলোঁ অট'মেশ্যন ইজ অলছ' এফিচিয়েণ্ট ঠিক আছে এইবিলাক চব বস্তু ইণ্টাৰলিংকড হয় কিন্তু এটা ছেক্টৰত য'ত আমি এইটো বস্তু আনিব লাগে নে নালাগে ইজ এ বিগ ডিবেট ইজ দ্য হেল্থ কেয়াৰ ছেক্টৰ তো আপোনালোকে নিজৰ কমেণ্টছবিলাক দিয়ক কি আমি আনিব লাগে নে নালাগে নে যদি আমি আনিব লাগে দেৰ শুড বি মোৰ মতে আনিব লাগে বাট দেৰ শুড বি হেভি ৰেগুলেশ্যন দেট শুড বি প্লেচড অন ইট এণ্ড তাৰ ল'বিলাকো অলপমান আমি বদলাব লাগিব তেতিয়া ঠিক আছে দেট ইজ মাই অপিনিয়ন আপোনালোকৰ অপিনিয়নটো মোক লাগে কমেণ্টছত অ'কে তাৰ লগতে আদাৰ কি এপ্লিকেশ্যনছ অফ ৰবটিক্স ইন হেল্থ কেয়াৰ চাব পাৰে ছেফটি এণ্ড মনিটৰিং ৰবটছ ঠিক আছে বাকী চব জেগাতে আমি কৰিব পাৰোঁ ৰবট আনিব পাৰোঁ একো প্ৰব্লেম নাই ঠিক আছে চব এৰিয়াতে আমি ৰবট আনিব পাৰোঁ দিছ আৰ চাম এৰিয়াজ মই দিয়া আছে বাট চব এৰিয়াত ৰবটিক্স উইল নট বি এ প্ৰব্লেম যদি প্ৰপাৰ ৰুলছ এণ্ড ৰেগুলেশ্যন আৰ ইন প্লেচ এজ চিম্পল এজ দেট এটা লাইনতে আমি আনচাৰ খতম কৰি দিব পাৰোঁ ঠিক আছে চব জেগাতে ৰবটিক্স বিকজ চাওক ৰবটিক্স ইজ ইকুৱেল টু অট'মেশ্যন ঠিক আছে অট'মেশ্যন ইজ ইকুৱেল টু এফিচিয়েঞ্চি ইম্প্ৰুভ হ'লে আমাৰ বস্তু আমাৰ স্পীড ডেলিভাৰী চব বস্তু ভাল হৈ যায় ঠিক আছে তো robotics is necessary it's a technology বা আমি কেতিয়াও ঘূৰি যাব নালাগে we should not go backwards we should go forwards technology আমি adopt কৰিব লাগে but with precautions because without precaution যদি আমি technology যদি আমি বন চকুৰে এটা technology embrace কৰি আছো ন it can be very disastrous for the future of mankind as simple as that খতম ঠিক আছে I hope সবাই বুজি পাইছে ঠিক আছে তো এতিয়া আমি দুটামান PYQs পটককৈ কৰোঁ আই হোপ আপোনালোকে নেনোটেক এণ্ড ৰবটিক্স বুজি পাইছে তো দুটামান PYQ আমি ছল্ভ কৰোঁ আপোনালোকৰ কমেণ্টছখিনি মোক দিব কি হোৱাট ডু ইউ থিংক এবাউট দিছ টেকনলজিজ আমি এইবিলাকৰ ওপৰত ৰেগুলেশ্যন আনিব লাগে নে নালাগে বিকজ চাওক আপোনালোকে ফিউচাৰ অফিচাৰ্ছ আপোনালোকে হ'ব গৈ আছে তো আপোনালোকে বনাব লাগিব ৰেগুলেশ্যন তো এইবিলাকৰ কথা জানাটো বহুত ইম্পৰ্টেণ্ট হৈ যায় ঠিক আছে তো লেটছ চি PYQজত কি আছিল UPSC Prelims 2015 a question is with reference to the use of nanotechnology in the health sector, which of the following statements are correct? Targeted drug delivery is possible by using nanotechnology. Nanotechnology can largely contribute to gene therapy. Hoy na hoy duta. Answers in the comments, please. Robote manuar sense to anibo nware. Yes, moi kolu sensitivity anibo nware. Allow nokorai bhal in case of surgery. এলাউ নকৰাই ভাল নহয় বাট মই ক'ম কি ক্লিনিকেল ট্ৰায়েলছ কৰাটো বহুত দৰকাৰী ঠিক আছে কিবা দামী ওপৰত কৰা বা কিবা কৰা পটককৈ কৰি দিব নালাগে বিকজ প্ৰব্লেম হ'ব পাৰে ঠিক আছে ৰেগুলেশ্যনছ আনিব লাগে য়েছ আনিব লাগে বাট ৰেষ্ট্ৰিকশ্যন থকাত য়েছ এক্সেক্টলি আনিবতো লাগে বিকজ এনেকুৱাতো নহয় ন আমি টেকন'লজি এটা এডপ্ট নকৰোঁ বুলি কৈ দিম ঠিক আছে এনেকুৱাতো হ'ব নোৱাৰে অ'কে চি both 1 and 2 আৰু দুটামান আনসাৰ মই ল'ম Okay, so by CDSI, yes, obviously. Targeted drug delivery, I already salu. Nanotechnology can largely contribute to gene therapy. Yes, both 1 and 2 is the answer. Very easy. Because I already kotha patilu. Nanotechnology sob bostu koribo pare in general. Because yes, both is correct. Next question. Consider the following statements. UPSC Prelims 2022 question asil. Other than those made by humans, nanoparticles do not exist in nature. Very interesting. Because nanoparticles of some metallic oxides are used in the manufacture of some cosmetics. Nanoparticles of some commercial products which enter the environment are unsafe for humans. Let's see this. Kuntu correct hai. কিমান মান দিব পাৰিব সি দিছে 1 and 2 সি হয় জানো এটোৰ ডি এটা আনসাৰ পালো মই 2 and 3 এটা আনসাৰ পালো ওকে এনিথিং এলস ওকে লেটস সি এটা লাগে পঢ়ো other than those made by humans nanoparticles do not exist in nature এটা ইয়াতে এটা মই আপোনাক এটা ট্ৰিক ক'ব গৈ আছো প্ৰিলিমছ পেপাৰখন সলভ কৰি কৰিব লাগে যেতিয়া কিবা এটা অ্যাবসলিউট স্টেটমেন্ট আহে ভালকে বুঝক কিবা এটা যেকা অ্যাবসলিউট স্টেটমেন্ট আহে অ্যাবসলিউট কি এনেকুৱা হ'বই নোৱাৰে তে সদায় মন ৰাখিব there are always exceptions there can 100% be an exception
ঠিক আছে যেতিয়া এইটো লুক এট দিছ আদাৰ দেন দ'জ মেড বাই হিউমেনছ নেনো পাৰ্টিকলছ ডু নট এক্সিষ্ট ইন নেচাৰ দিছ ইজ এ এবছলিউট ষ্টেটমেণ্ট তো অলমষ্ট 99.9% probability থাকে দিছ ইজ আ ৰং ষ্টেটমেণ্ট এতিয়া নেচাৰত নেনো পাৰ্টিকলছ এক্সিষ্ট কৰে তাৰ এক্সাম্পল এটা যদি মই দিওঁ দেট ইজ ভলকেনিক এছ ভলকেনিক এছ ইজ এ নেনো পাৰ্টিকল ঠিক আছে তো সদায় এই এবছলিউট ষ্টেটমেণ্টবিলাকৰ পৰা বাচি থাকিব ঠিক আছে এইবিলাক সদায় গণ্ডগোল সদায় ভুল থাকে এইবিলাক তো ওৱানটো ভুল হৈ যোৱাৰ লগে লগে এইটো গ'ল দেন লেটছ চি নাম্বাৰ টুটো যদি কাৰেক্ট হয় আমি আনচাৰ পাই যাম নেনো পাৰ্টিকলছ অফ চাম মেটালিক অক্সাইডছ আৰ ইউজড ইন দ্য মেনুফেকচাৰ অফ চাম কছমেটিক্স য়েছ তো টু যদি কাৰেক্ট হয় থ্ৰীও কাৰেক্ট হ'বই লাগিব তো 2 and 3 ইজ দি কাৰেক্ট আনচাৰ ডি তো এনেকৈ আমি সলভ কৰিব পাৰোঁ পেপাৰখন ঠিক আছে যদিও আজিকালি UPSC বদলাই দিছে নিজৰ কুৱেশ্যন সোধা পেটাৰ্ণটো লেটছ চি দি আনচাৰ য়েছ 2 and 3 চাওক চিম্পল এবছলিউট ষ্টেটমেণ্টছৰ পৰা সদায় বাচি থাকিব দেটছ ভেৰি ইণ্টাৰেষ্টিং যেতিয়া কিবা এবছলিউট ষ্টেটমেণ্ট আহি যায় সদায় বাচি থাকিব Okay. 2015 question again with reference to the use of nanotechnology in the health sector, which of the following statements are correct? এইটো আমি অলৰেডি কৰিলোঁ এইটো দুবাৰ ৰিপিট হৈ গৈছে চাগে ভুলতে দুবাৰ ৰিপিট হৈ গৈছে অ'কে এনিৱেজ তো কেনেকুৱা লাগিল আজি ক্লাছটো প্লিজ গিভ ইউ কমেণ্টছ তো আপোনালোকে এই বস্তুবিলাক ৰিভাইজ কৰি থাকক আমি আৰু আনিব ট্ৰাই কৰি আছোঁ কাৰেণ্ট এফেয়াৰ্ছত থকা বস্তু নেনো টেকনলজি চাইণ্টিফিক বস্তু যি থাকে ঠিক আছে আমি নিউক্লিয়াৰ এনাৰ্জি এণ্ড বায়'টেকনলজিৰ ওপৰত কালি অলপমান কথা পাতিম ঠিক আছে তো প্লিজ গিভ মি ইন দ্য কমেণ্টছ আপোনালোকৰ কেনেকুৱা লাগিল যদি কিবা কুৱেশ্যন থাকে ইউ কেন গিভ ইট ইন দ্য কমেণ্ট ঠিক আছে এতিয়া এলিমিনেশ্যনো অলপমান পচিবল নহয় আজিকালি যোনটো টাইপ অফ কুৱেশ্যন UPSC সুধিব ধৰিছে APSCত ষ্টিল পচিবল হৈ আছে তো ইটছ আ গুড থিং কিন্তু UPSCত এতিয়া এলিমিনেশ্যন অলপমান দিগদাৰ হৈ গৈছে কৰিবৰ কাৰণে মানুহৰ অ'কে তো যদি কাৰোবাৰ কিবা ধৰণৰ কুৱেশ্যন থাকে বা কিবা ধৰণৰ গাইডেন্স লাগে মোৰ পৰা আই এম হেপী টু গাইড অল অফ ইউ ঠিক আছে তো কিবা যদি কমেণ্টছ থাকে ইউ কেন গিভ ইট ইন এ কমেণ্ট ছেকশ্যন অৰ তোমালোকে পিছত মোক এই ভিডিঅ'টোৰ এণ্ডত তোমালোকে মোক ক'ব পাৰা আমি আৰু ক্লাছ আনিব ট্ৰাই কৰিম এবাউট ছায়েন্স এণ্ড টেকনলজি ঠিক আছে থেংক ইউ এভৰিৱান